নমস্কাৰ প্ৰিয় দৰ্শক, নব্য ভাৰতলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজিৰ এই ভিডিঅ'টোত বুদ্ধিস্বৰ্গ নাৰায়ণ প্ৰতাপ সিংহৰ ৰাজত্বকালত হোৱা বিভিন্ন বিষয়সমূহ ইয়াত আলোচনা কৰিম। বিশেষকৈ তেখেতৰ দিনত কেনেকৈ আশেষ গোহাঁই আহোমক বিশ্বাসঘাতকতা কৰিছিলে, কিন্তু পিছত মোগলকো বিশ্বাসঘাতকতা কৰি পিছত আহোম ৰজাই তেখেতক মৃত্যুদণ্ড দিছিলে। আকৌ আমি আলোচনা কৰিম জয়ন্তীয়াসকলৰ বাবে কেনেকৈ কছাৰীসকলৰ লগত আহোমসকলৰ যি যুদ্ধ হৈছিলে, কেনেকৈ সেই যুদ্ধ আগবাঢ়ি গৈ পিছত মোগলসকলৰ লগত সেই যুদ্ধৰ পৰিণতি হ'লগৈ। ইয়াৰ পিছত চিলাৰায়ৰ নাতিনীয়েক পৰীক্ষিত নাৰায়ণ কেনেকৈ প্ৰতাপ সিংহৰ লগ লাগিছিলে আৰু নৰনাৰায়ণৰ পুত্ৰ লক্ষ্মীনাৰায়ণে কিয় মোগলসকলৰ সৈতে লগ লাগিছিলে, সেই বিষয়ে খুব সম্যকভাৱে ধাৰণা দিবলৈ চেষ্টা কৰিম। লগতে মোগলসকলৰ ফালে থকা ছত্ৰজিতে কিয় পিছলৈ আহোমসকলক সহায় কৰিছিলে, সেই বিষয়েও এই ভিডিঅ'টোত আলোচনা কৰিবলৈ চেষ্টা কৰিম। লগতে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে চমুকৈ পাইক প্ৰথাৰ বিষয়ে জানিবলৈ পাব আৰু বাৰভূঞাসকলক কেনেকৈ আহোমসকলে দমন কৰিছিলে আৰু ব্ৰাহ্মণ কটকীক কেনেকৈ আহোমসকলে নিযুক্তি দিছিলে আৰু বা কিয় নিযুক্তি দিছিলে, সেই বিষয়েও বিতংভাৱে ইয়াত আলোচনা কৰিম। ভিডিঅ'টো অলপ দীঘল হ'ব, কিন্তু আপোনালোকে মন কৰিলে ভিডিঅ'টো পজ কৰিব আৰু পিছত আকৌ সেইবিলাক পুনৰ চাব পাৰিব। স্বৰ্গদেউ প্ৰতাপ সিংহ আহোম সাম্ৰাজ্যৰ সপ্তদশ ৰজা আছিলে আৰু তেখেতৰ দেউতাকৰ নাম আছিলে চুখাম্পা। যেতিয়া স্বৰ্গদেউ চুখাম্পা 1603 চনত তেখেতৰ মৃত্যু হ'ল, মৃত্যু হোৱাৰ পিছত তেখেতৰ পুত্ৰ লাঙি গোহাঁইক আহোম ৰাজসিংহাসনত বহোৱা হ'ল। প্ৰতাপ সিংহৰ যি মূল নামটো আছিলে, তেখেতৰ মূল নামটো আছিলে লাঙি গোহাঁই, কিন্তু যেতিয়া ৰাজসিংহাসনত তেখেতে বহিলে তাৰপিছত তেখেতৰ আহোম নামটো দিয়া হ'ল চুচেংফা। আৰু এই চুচেংফা বা প্ৰতাপ সিংহক কিয় বুঢ়া ৰজা বুলি কোৱা হৈছিলে, কাৰণ যেতিয়া এই বুঢ়া ৰজা বা চুচেংফা ৰজা হৈছিলে তেতিয়াৰ বয়স আছিলে তেখেতৰ 58 বছৰ। যদিও তেখেত পুৰা হৈছিলে, কিন্তু বুদ্ধিত তেখেতৰ বৃহস্পতি আছিলে। তেখেত যথেষ্ট দূৰদৰ্শী আৰু বুদ্ধিমান হোৱা বাবেই তেখেতক বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কোৱা হয়। কিয়নো তেখেতক দূৰদৰ্শী কোৱা হয় বা বুদ্ধিমান কোৱা হয়, যেতিয়া ভিডিঅ'টো মই পিছলৈ অলপ আলোচনা কৰি গৈ থাকিম তেতিয়া আপোনালোকক তাত কৈ যাম। স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনত তেখেতৰ যিসকল পাত্ৰমন্ত্ৰী আছিলে, সেই পাত্ৰমন্ত্ৰীসকল হৈছে তেখেতৰ বুঢ়াগোহাঁই পদত 3জন লোক আছিলে। এজন হৈছিলে চাওপ্ৰেত, ঠগবক আৰু শুকুলাহুদু। ইয়াৰ পিছত তেখেতৰ দিনত একাদিক্ৰমে 8জন লোক আহোম ৰাজ্যৰ বৰগোহাঁই পদত অধিষ্ঠিত হৈছিলে আৰু সেই 8জন বৰগোহাঁই হৈছে খামপ্ৰেত, পৰ্বতীয়া, পিলিঙা, চেংমুন, সুনীয়াদতা, খোলা, বেকা আৰু সৰুবুঢ়া। ইয়াৰ পিছত স্বৰ্গদেউ প্ৰতাপ সিংহৰ ৰাজত্বকালত 2জন লোক একাদিক্ৰমে বৰপাত্ৰ গোহাঁই পদত অধিষ্ঠিত হৈছিলে। তেওঁলোক আছিলে লাকুমৰাণ আৰু উলেজুৱা। স্বৰ্গদেউ প্ৰতাপ সিংহই বৰবৰুৱা আৰু বৰফুকন পদবীৰ সৃষ্টি কৰিছিলে। যিসকল পৰীক্ষাৰ্থী আছিলে তেওঁলোকে গম পাব যে প্ৰায়ে প্ৰশ্ন আহে যে বৰবৰুৱা আৰু বৰফুকন পদবীটো কোনজন ৰজাই সৃষ্টি কৰা হয়। স্বৰ্গদেউ প্ৰতাপ সিংহই আহোম ৰাজ্যৰ এই প্ৰশাসন ব্যৱস্থাটো সুদৃঢ় কৰি তুলিবলৈ 2টা নতুন পাত্ৰমন্ত্ৰী পদবীৰ সৃষ্টি কৰিছিলে। যিহেতু তেখেতৰ আগৰ যিকেইজন পাত্ৰমন্ত্ৰী আছিলে, সেই ৰাজ্যখন যিহেতু সম্প্ৰসাৰণ হ'বলৈ ধৰিছিলে, চলোৱাৰ বাবে অত্যন্ত কঠিন হৈ পৰিছিলে, সেইবাবেই এই বৰবৰুৱা আৰু বৰফুকন পদবী দুটাৰ সৃষ্টি কৰিছিলে। আৰু এই বৰফুকন বা বৰবৰুৱা পদবী দুটা সৃষ্টি কৰিয়ে ক'ত ক'ত তেওঁলোকক দায়িত্ব দিয়া হৈছিলে, যেতিয়া বৰফুকন পদবীটো সৃষ্টি কৰা হ'ল, এই বৰফুকনক কলিয়াবৰৰ পৰা যি পশ্চিমে আহোমসকলে দখল কৰিছিলে বা আহোমৰ সাম্ৰাজ্যৰ যি অন্তৰ্গত অঞ্চল, সেই অঞ্চলসমূহক বৰফুকনক দায়িত্ব দিয়া হৈছিলে। ইয়াৰ পিছত বৰবৰুৱাক কলিয়াবৰৰ পৰা পূবফালে যদি আহি থকা হয়, সেই কলিয়াবৰৰ পূবফালে আহি থাকোঁতে যিমানবিলাক আহোম ৰাজ্যৰ অন্তৰ্গত আছিলে, কিন্তু মন কৰিব লাগিব আহোম ৰাজ্যৰ যি কলিয়াবৰৰ পূবফালে থকা অঞ্চল, যিবিলাক বুঢ়াগোহাঁই, বৰগোহাঁই আৰু বৰপাত্ৰ গোহাঁই অধিকাৰ কৰি আছে,
বা তেওঁলোকৰ তেওঁলোকে প্ৰশাসন কৰিব লগা হয়, সেইবিলাক কিন্তু বৰবুঢ়াই চাব লগা নহয় বা বৰবুঢ়াৰ দায়িত্ব নাথাকে। বুঢ়াগোহাঁই, বৰগোহাঁই আৰু বৰপাত্ৰগোহাঁইৰ প্ৰশাসন কৰি থকা অঞ্চলকেইটা বাদ দি বাকী অংশখিনি বৰবৰুৱাই চাব লগা হৈছিলে, আৰু সেইটো আছিলে কলিয়াবৰৰ পূবফালে। গতিকে কলিয়াবৰৰ পশ্চিমফালে কোনে চাই? বৰফুকন। আৰু কলিয়াবৰৰ পূবফালে আছিলে বৰবৰুৱাই। ইয়াৰ পিছত স্বৰ্গদেউ প্ৰতাপ সিংহই আহোম ৰাজ্যৰ প্ৰথম বৰবৰুৱাৰূপে মোমাই তামুলীক নিযুক্তি প্ৰদান কৰিছিলে। গতিকে প্ৰথমজন বৰবৰুৱা আছিলে মোমাই তামুলী বৰবৰুৱা। তাৰপিছত প্ৰথমজন বৰফুকন আছিলে লাঙি পানীহিয়া। গতিকে প্ৰথমজন বৰফুকন কৈছিলে লাঙি পানীহিয়া। আৰু এই লাঙি পানীহিয়াৰ বিষয়েও পিছত ভালকৈ আলোচনা কৰিম আমি। স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনতেই দুৰ্গামূৰ্তিৰ প্ৰচলন কৰা কোচ ৰাজ্যত ধুমধামেৰে সেই সময়ত মূৰ্তি নিৰ্মাণ কৰি দুৰ্গা পূজা আয়োজন কৰা হৈছিলে, আৰু সেই কথা ৰজা প্ৰতাপ সিংহই সেই সময়ত জানিব বিচাৰিছিলে। আৰু সেইবাবে তেখেতে তেতিয়া জানিব পাৰিছিলে যে তাত মৰঙীয়াল খনিকৰ নামৰ এজনে সুন্দৰকৈ দুৰ্গামূৰ্তি নিৰ্মাণ কৰে, আৰু সেই মৰঙীয়াল খনিকৰক ৰজাই নিমন্ত্ৰণ কৰি আনিছিলে, আৰু তেওঁ আহোম ৰাজ্যৰ যিসকল খনিকৰ, সেই খনিকৰসকলক দুৰ্গাদেৱীৰ মূৰ্তি সাজিবলৈ তেখেতেই শিকাইছিলে। আৰু তাৰ পাছৰ পৰাই আহোম ৰাজ্যত দুৰ্গামূৰ্তি নিৰ্মাণ কৰি ধুমধামেৰে অসম আহোম ৰাজ্যত এই প্ৰথা আৰম্ভ কৰা হৈছিলে। আহোম আৰু কছাৰী সংঘ। স্বৰ্গদেউ প্ৰতাপ সিংহই আহোম ৰাজসিংহনত যেতিয়া অধিষ্ঠিত হৈছিলে 1603 চনত, আৰু তাৰ পাছৰ পৰাই আহোম আৰু কছাৰীৰ মাজত এই সংঘৰ্ষৰ সূত্ৰপাত হৈছিলে। কিন্তু উল্লেখযোগ্য যে এই যুদ্ধৰ মূল কাৰণটো আছিলে জয়ন্তীয়াসকল। জয়ন্তীয়া আৰু কছাৰীসকলৰ মাজত এখন যুদ্ধ হৈছিলে, যিখন যুদ্ধত কছাৰীসকলে জয়ন্তীয়াসকলক হৰুৱাইছিলে। আৰু সেই সময়ত জয়ন্তীয়া ৰজা আছিলে ধনমাণিক আৰু কছাৰী ৰজা আছিলে যশ নাৰায়ণ। কিন্তু কছাৰী হাতত পৰাস্ত হোৱাৰ পাছত জয়ন্তীয়া ৰজা ধনমাণিকে কছাৰীক পৰাস্ত কৰিবলৈ আহোম ৰাজ্যৰ স্বৰ্গদেউ প্ৰতাপ সিংহৰ সৈতে মিত্ৰতা স্থাপন কৰিব বিচাৰিলে। গতিকে ইয়াত এটা অতি গুৰুত্বপূৰ্ণ বিষয় পঢ়িবলৈ পাব, কিয় জয়ন্তীয়াসকলৰ বাবে আহোমসকলৰ লগত কছাৰী যুদ্ধ হ'ল। আহোম ৰাজ্যৰ সৈতে মিত্ৰতা স্থাপন কৰিবলৈ জয়ন্তীয়া ৰজা ধনমাণিকে নিজৰ জীয়েকক আহোম ৰাজ্যৰ ৰজা প্ৰতাপ সিংহলৈ বিয়া দিবলৈ তেখেতে প্ৰস্তাৱ আগবঢ়াইছিলে। আৰু প্ৰতাপ সিংহই এই প্ৰস্তাৱৰ প্ৰতি সন্মান জনাই জোৰোণ পঠিয়াবৰ বাবে তেতিয়া ব্যৱস্থা কৰিছিলে। কিন্তু ইয়াৰ পিছতেই ধনমাণিকৰ মৃত্যু হৈছিলে, অৰ্থাৎ কইনাৰ দেউতাকৰ মৃত্যু হৈছিলে। আৰু ধনমাণিকৰ মৃত্যু হোৱাৰ পিছত জয়ন্তীয়া ৰাজ্যৰ ৰজা কোন আছিলে? যশমাণিক। যশমাণিক এতিয়া জয়ন্তীয়া ৰাজ্যৰ ৰজা হ'ল। গতিকে ধনমাণিকৰ পাৰ্টটো শেষ, এতিয়া যশমাণিক জয়ন্তীয়া ৰাজ্যৰ ৰজা হয়। আৰু ৰজা হৈ কছাৰী ৰজাক পৰাস্ত কৰাৰ তেখেতে পাং পাতিলে, আৰু সেইবাবে তেওঁ প্ৰতাপ সিংহক লৈ বাৰ্তা পঠালে যে এই কন্যাগৰাকীক, অৰ্থাৎ জয়ন্তীয়া কন্যাগৰাকীক আহোমে নিজে লৈ যাবহি লাগিব। আৰু সেইমৰ্মে যশমাণিকে যিটো পথেৰে আহোমক আহিবলৈ ক'লে, সেই পথটো আকৌ কছাৰী ৰাজ্যৰ মাজেদি গৈছিলে। আপোনালোকে চাব যে যশমাণিকেও জানিছিলে যে জয়ন্তীয়া ৰাজ্য কছাৰী ৰাজ্যৰ শত্ৰু দেশ, আৰু যিহেতু জয়ন্তীয়া ৰাজ্যৰ পৰা কন্যাগৰাকী আনিব আৰু কছাৰী ৰজাই সেইটো কেতিয়াও আহোম ৰাজ্যক আনিবলৈ নিদিয়ে, কিয়নো শত্ৰু দেশৰ এগৰাকী কন্যাক এই শত্ৰু দেশৰ ৰাজ্যৰ মাজেৰে কিয় আনিবলৈ দিয়া হ'ব। আৰু কছাৰী ৰজাইও জানিছিলে যে আহোম এটা দুৰ্বল জাতি বুলি তেওঁলোকে গম পাইছিলে। তেতিয়া কিয় গম পাইছিলে কছাৰী ৰজাই? কাৰণ সেই সময়ত কোচ ৰাজ্য আছিলে অতি সৰু এখন ৰাজ্য, আৰু তেতিয়া চিলাৰায় তেতিয়া আহোম ৰাজ্যক পৰাস্ত কৰি আহোমৰ গড়গাঁৱলৈকে আহিবলৈ সক্ষম হৈছিলে। আৰু ইমান এটা সৰু জাতিয়ে বা সৰু ৰাজ্যই এখন বিশাল সাম্ৰাজ্যক হৰুৱাব পৰাটো এটা ডাঙৰ বিষয় আছিলে। আৰু সেই দিন ধৰি কছাৰী ৰজাই প্ৰতাপ
যি প্ৰতাপ নাৰায়ণ কছাৰী ৰজা, কছাৰী ৰজাক আমি প্ৰতাপ নাৰায়ণ বুলিও জনা হয় বা যশ নাৰায়ণ বুলি কোৱা হয়। কিয় প্ৰতাপ নাৰায়ণক যশ নাৰায়ণক প্ৰতাপ নাৰায়ণ বুলি কোৱা হয় সেই বিষয়ে পিছলৈ আমি আলোচনা কৰিম। আৰু সেই চিলাৰে আহোমক হৰুৱাৰ পিছৰ পৰাই তেখেতে অতি সেৱ চকুৰে চাইছিল। আৰু তেওঁ ভাবিছিলে যদিও যদিহে কছাৰী ৰজাই আহোমসকলৰ লগত যুদ্ধ কৰে তেতিয়াও তেওঁলোক নিশ্চিতভাৱে যুঁজত জয়ী হ'ব। কিন্তু এতিয়া আহোম ৰজাই তেওঁৰ ৰাজ্যৰ মাজেৰে যোৱাৰ বাবে যেতিয়া অনুমতি ল'বলৈ কটকী পঠাইছিলে, কছাৰী ৰজাই সেই অনুৰোধ প্ৰত্যাখ্যান কৰিছিলে আৰু তাতেই ক্ষান্ত নাথাকি তেওঁ আহোম ৰাজ্যৰ অন্তৰ্গত এখন গাঁৱতো আক্ৰমণ চলাইছিলে। এইকাৰণে আক্ৰমণ চলাইছিলে যদিহে অতি শীঘ্ৰেই আহোমসকলক পৰাস্ত কৰিব পৰা হয় তেতিয়া আহোম আৰু জয়ন্তীয়াসকলৰ মাজত মিত্ৰতাটো কেতিয়াও স্থাপন নহ'ব আৰু তেতিয়া কছাৰী ৰাজ্য সুস্থিৰ হৈ ৰ'ব। আৰু সেই বুলি ভাবিয়েই তেখেতে ক্ষান্ত নাথাকি আহোম ৰাজ্যৰ অন্তৰ্গত এখন গাঁও আক্ৰমণ চলায়, কাৰণ আহোমক তেখেতে পৰাস্ত কৰিবলৈ বিচাৰিছিলে। এই প্ৰত্যাখ্যান আৰু আক্ৰমণ দুয়োটাই আহোম ৰজাৰ খং তুলিছিলে আৰু তেওঁ যিকোনো উপায়েৰে কছাৰী ৰাজ্যৰ মাজেদি জয়ন্তীয়া ৰাজ্যলৈ যোৱাৰ ব্যৱস্থা কৰিবলৈ তেখেতে বাধ্য হৈছিলে। আৰু 1616 চনৰ কথা, তেখেতে তেওঁ কলঙেদি প্ৰথমে ৰহা আৰু তাৰ পৰা কপিলীলৈকে এদল সৈন্যপতিয়ে কছাৰী বৈশ্যতা যিসকলে স্বীকাৰ কৰিছিলে সেই তাৰে এজন মুখিয়ালক পৰাস্ত কৰিছিলে আহোম ৰজাই। আৰু ইয়াৰ পৰা যিটো বিজয়ী দল সেইটো শক্তিশালী হৈ অৰ্থাৎ তেওঁলোকৰ পৰা যাঠি যোং সকলো লৈ আৰু যিসকল বৈশ্যতা স্বীকাৰ কৰিছিলে তেওঁলোকৰ পৰাও সৈন্য লৈ তেখেতে শক্তিশালী হৈ পৰিলে সেই বিজয়ী দলটো। আৰু তেওঁলোক সাত গাঁৱলৈ আগবাঢ়ি গ'ল আৰু ধৰমটিকাত কছাৰীসকলক হৰুৱাই আৰু তেওঁলোকৰ পৰা ভালেমান তাৰ পৰাও বন্দুক তৰোৱাল আৰু যথেষ্ট যাঠি যোং কাঢ়ি লৈছিলে। ইয়াৰ পিছত কপিলী আৰু মৰাদয়েঙৰ যি সংগমস্থল আছিলে সেই সংগমস্থলত এদল যুঁজাৰু কছাৰীসকলে এৰি থৈ গ'ল আৰু যিটো প্ৰধান দল আছিলে প্ৰধান দলটো তেওঁলোকে তাৰ পৰা লৈ গ'ল। লৈ গৈ তেওঁলোকে ক'লৈ গ'লগৈ মাইবং। মাইবং হৈছে মাইবং আছিলে তেতিয়া কছাৰী ৰাজ্যৰ ৰাজধানী। তেতিয়া ৰাজধানীখন বচাবৰ বাবে সেই কছাৰীসকলে মূল দলটো মাইবঙলৈ লৈ গ'ল। ইয়াৰ পিছত আহোমে আহি তাতো আক্ৰমণ কৰাত কছাৰীয়ে তেওঁলোকক কিন্তু এবাৰ পৰাস্ত কৰিবলৈ সক্ষম হ'ল আৰু এই আহোম বাহিনীটোৱে ৰজা প্ৰতাপসিংহলৈ বাতৰি পঠিয়ালে যে তেওঁলোক এই যুদ্ধত পৰাস্ত হ'ল গতিকে অধিক সৈন্য লাগে। এই বাতৰি পাই তেওঁ অক্টোবৰ মাহত অৰ্থাৎ প্ৰতাপসিংহৰ কথা কোৱা হৈছে প্ৰতাপসিংহই অক্টোবৰ মাহত নিজেই এদল সৈন্যৰ নেতৃত্ব কৰিছিলে আৰু নেতৃত্ব কৰি তেখেতে ধনশিৰিলৈকে উজাই আহিছিলে আৰু উজাই আহি নেমলাই নামৰ ঠাইত কছাৰীক তেখেতে পৰাস্ত কৰেহি। ইয়াৰ পিছত নৱেম্বৰ মাহৰ কথা, নৱেম্বৰ মাহত কোনো বাধা বিঘিনি নোহোৱাকৈ আৰু তেতিয়ালৈ জয়ন্তীসকলক যথেষ্ট দমন কৰিবলৈ তেতিয়ালৈ যথেষ্ট কছাৰীসকলক দমন কৰিবলৈ তেখেতক সক্ষম হৈছিল আহোমসকলে। আৰু তেতিয়া জয়ন্তীয়াপুৰৰ পৰা জয়ন্তীয়া কৰিক প্ৰথমে ৰহা আৰু তাৰ পৰা আহোম ৰাজ্যলৈ নিয়া হয়। গতিকে জয়ন্তীয়া কৰিক আহোম ৰজাই আনিলে। ইয়াৰ পিছত প্ৰতাপসিংহ নিজেও তেখেতে কইনা লৈ ৰাজধানীলৈ উভতি যায় আৰু সৰহসংখ্যক আহোম সৈন্যকো তেখেতে নগাঁৱৰ পৰা লৈ যায়। কিন্তু নগাঁওখন সুৰক্ষিত কৰিবলৈ তেখেতে তেতিয়া কেৱল ৰহাত সুন্দৰ গোহাঁইক ৰাখিলে আৰু সুন্দৰ গোহাঁইৰ অধীনতে এটা শকত আহোম বাহিনী এৰি নগাঁওখন ৰক্ষা কৰিবলৈ সুন্দৰ গোহাঁইৰ হাতত এৰি থৈ যায়। সুন্দৰ গোহাঁইক যেতিয়া নগাঁওখন এৰি থৈ যায় তাৰ পিছৰ পৰাই কছাৰীক দমন কৰিবলৈ লাগে আৰু কছাৰীসকলৰ পৰা কৰ দাবী কৰিবলৈ তেওঁ লাগে। আৰু যদিহে কৰ নিদিয়ে তেতিয়া তেওঁ কছাৰী ৰাজ্যৰ ৰাজধানী মাইবঙক আক্ৰমণ কৰিব আৰু কছাৰী ৰাজ্য লৈ থ'ব আৰু তেনেকৈ তেখেতে ভাবুকি দিছিলে। কিন্তু এইখিনিতে সুন্দৰ গোহাঁইৰ পুত্ৰ আশেষ গোহাঁইৰ দেউতাকক ৰজাৰ বিৰুদ্ধে কোৱাত কথা লগোৱাত তেওঁ কাম কাজত মন নিদিয়া হ'ল। আৰু এইকাৰণেই নিদিয়া হ'ল, আশেষ গোহাঁই হৈছে সুন্দৰ গোহাঁইৰ পুত্ৰ আছিলে। আশেষ গোহাঁই প্ৰতাপসিংহৰ ওলোটাকৈ লগায় অৰ্থাৎ ৰজাৰ আদেশসমূহ নামানিবলৈ কয়, কাৰণ কৰ্কাতল নুঠাবলৈ ৰজাই কয় কিন্তু সুন্দৰ গোহাঁই উঠায় আৰু যি কৰ্কাতল উঠায় সেইখিনিও ৰজালৈ পঠাব লগা হয়। সেইবাবে সদায় দেউতাকক উচতনি দি থাকে আৰু উচতনি দি সুন্দৰ গোহাঁইক ৰজাৰ বিৰুদ্ধে কাম কৰিবলৈ কয়। আৰু সেইভাবেই
তেতিয়া ৰজাৰ যি কাম কাজত মন নিদিয়া হ'বলৈ লাগিলে আৰু এইখিনি বিষয়বস্তু তেতিয়া কছাৰী ৰজাৰ এজন বৰপুত্ৰ আছিলে, তেওঁৰ নাম ভীমদৰ্প, আৰু কিছুমান কিতাপত এই ভীমদৰ্পৰ নাম আছে ভীমবল, বা যি কি নহওক ভীমদৰ্প বা ভীমবল বুলি আপোনালোকে মনত ৰাখিব পাৰে। এই ভীমদৰ্প আৰু ভীমবলে সুযোগ বুজিলে আৰু এদিন সেই আহোমসকলৰ ওপৰত আক্ৰমণ চলালে আৰু সুন্দৰগোহাঁই তাতেই পৰাস্ত কৰিলে আৰু তাতেই সুন্দৰগোহাঁইৰ মৃত্যু হয় আৰু বাকীবোৰ আহোম সৈন্য তাৰ পৰা পলাই পত্ৰং দিয়ে। ইয়াৰ পিছতে আহোমক পৰাস্ত কৰি কছাৰী ৰাজ্যৰ ৰজা যশ নাৰায়ণে প্ৰতাপ নাৰায়ণ নাম গ্ৰহণ কৰে আৰু নিজ ৰাজ্যৰ ৰাজধানী যিখন মাইবং, মাইবঙক কীৰ্তিপুৰ নামেৰে নামাকৰণ কৰা হৈছিলে। গতিকে যশ নাৰায়ণ আছিলে কছাৰী ৰাজ্যৰ ৰজা আৰু কছাৰী ৰাজ্যৰ ৰজা যশ নাৰায়ণ আঁথনি যে মই কৈছিলোঁ কিয় প্ৰতাপ নাৰায়ণটো উপাধি নামটো লৈছিলে, কাৰণ প্ৰতাপ যি সিংহ সেয়া হৈছে আহোম ৰজা, তেওঁ প্ৰবল প্ৰতাপী, যথেষ্ট মনত যথেষ্ট সাহসী আছিলে, সেইবাবেই তেখেতক প্ৰতাপ সেইবাবেই তেখেতে চুচেংফাই প্ৰতাপ নামটো লৈছিলে প্ৰতাপ সিংহ। আৰু যিহেতু সেই প্ৰবল প্ৰতাপী ৰাজ্যৰ ৰজাৰ এজন সৈন্যক হৰুৱাবলৈ সক্ষম হ'ল আৰু সেইবাবেই তেখেতে প্ৰতাপ নাৰায়ণ যিটো নাম এইটো নাম ল'বলৈ তেখেতে ইচ্ছা কৰে। আৰু এই পৰাজয়ৰ বাৰ্তা পাই আহোম স্বৰ্গদেউ যথেষ্ট তেতিয়া খং উঠিছিলে আৰু কিন্তু সেই সময়তে তেখেতে গম পাইছিলে যে সেই সময়তে মোগলে আহোমক আক্ৰমণ কৰিছিলে। গতিকে দুয়োফালে যুঁজত যদি ব্যস্ত থাকে তেতিয়া সম্পূৰ্ণ আহোমৰ দুৰ্দশা হ'ব আৰু সেইবাবেই স্বৰ্গদেউ প্ৰতাপ সিংহই বিচাৰিলে কি যে কছাৰী ৰাজ্যৰ সৈতে এই উচিত সময়ত মিত্ৰতা স্থাপন কৰাটোৱে উচিত হ'ব আৰু সেইবাবেই প্ৰতাপ সিংহক কোৱা হয় দূৰদৰ্শী ৰজা বা বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কোৱা হয়। আপোনালোকে হয়তো বুজিছে কিয় তেখেতক বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কোৱা হয়, পিছলৈও বুজিব। সেয়ে তেওঁ কছাৰী ৰজাৰ সৈতে বন্ধুত্ব কৰিবলৈ বুলি কটকীৰ হাতত তেওঁলৈ কিছুমান উপহাৰ পঠালে। উপহাৰ পঠায়ো পঠিওৱাৰ উপৰিও কটকী এজন পঠুৱাই তাত ক'লে যে সুন্দৰগোহাঁই তেওঁৰ আদেশ মনা নাছিলে, ৰজাই কছাৰী ৰাজ্যৰ পৰা কৰ উঠাবলৈ নকৈছিলে আৰু সেই আদেশ নামানি কছাৰীসকলক আক্ৰমণ কৰিছিলে, এনেধৰণৰ বহু কথা ক'লে। আৰু প্ৰতাপ নাৰায়ণে আহোম ৰজাৰ যি চলাহী কথা এই কথাত তেতিয়া পতিয়ন গ'ল আৰু এগৰাকী আহোম কন্যাৰ গ্ৰহণ কৰাও তেখেতে ইচ্ছা কৰিলে আৰু তেতিয়া এগৰাকী আহোম বিষয়াৰ কন্যা তেখেতলৈ দিয়া হ'ল আৰু কন্যাগৰাকীক বুঢ়াগোহাঁই কছাৰী ৰাজ্যৰ ৰাজধানীলৈকে তেখেতে আগবঢ়াই থৈ আহিল আৰু ইমানতেই কছাৰী আৰু আহোমৰ সংঘৰ্ষৰ অন্ত পৰিলে। মোগলৰ লগত কেনেকৈ আহোমসকলৰ সংঘৰ্ষ আৰম্ভ হ'ল, ৰজাই যেতিয়া গম পালে যে যেতিয়া কছাৰী ৰজাৰ লগত মিত্ৰতা স্থাপন কৰিলে, মিত্ৰতা স্থাপন কৰাৰ পিছতো প্ৰতাপ সিংহই সেই মূল্যাংকন কৰিছিলে যে কিয় কছাৰীৰ সৈতে আহোমসকলে পৰাস্ত হ'ল, তেতিয়া তেওঁ গম পালে যে ৰহাত যি সুন্দৰগোহাঁইক দায়িত্ব দি থৈ গৈছিলে সেই দায়িত্ব দিয়াৰ সুন্দৰগোহাঁইৰ পুত্ৰৰ বাবেই, পুত্ৰৰ বিশেষ ষড়যন্ত্ৰৰ বাবেই আহোম ৰজাই কছাৰী ৰাজ্যৰ লগত সাৰিব লগা হ'ল আৰু সেই এতিয়া আহোম সৈন্য দলৰ দায়িত্বত থকা আশেষ গোহাঁইক, সুন্দৰগোহাঁইৰ পুত্ৰ আছিলে আশেষ গোহাঁই আৰু আশেষ গোহাঁই আছিলে সেই ষড়যন্ত্ৰৰ বিশেষ দায়ী আছিলে আৰু সেইবাবে এতিয়া আহোম সৈন্য দলৰ যি দায়িত্বত থকা আশেষ গোহাঁই, অৰ্থাৎ আশেষ গোহাঁই সেই সময়ত আহোম সৈন্য দলৰ দায়িত্বত আছিলে আৰু আশেষ গোহাঁইক তেতিয়া ৰজাই বৰ্খাস্ত কৰিছিলে আৰু তেতিয়া আশেষে অ'ত ত'ত ঘূৰি পকি ব্ৰহ্মপুত্ৰৰ বিশেষকৈ উত্তৰ পাৰলৈ তেখেতে গ'ল আৰু উত্তৰ পাৰৰ যি স্থানীয় মুখিয়াল কেইজন আছে যিকেইজন আহোম ৰাজ্যৰ বিৰোধী আছিলে আৰু তেওঁলোকৰ লগত লগ লাগি আহোমৰ বিৰোধিতাৰ কথা মনতে পৰিকল্পনা কৰিলে আৰু কেনেকৈ আহোম ৰজাক হৰুৱাব পাৰি সেই কথাও তেওঁ পৰিকল্পনা কৰিছিলে। কিন্তু কোৱা হৈছে সেই যিসকল মুখিয়াল আছিলে সেইসকলেই যি আশেষ গোহাঁই, এই আশেষ গোহাঁইক ৰজা পতাৰ কথা তেওঁলোকে ভাবিছিলে কিন্তু আশেষ গোহাঁইৰ যি পৰিকল্পনা সেই পৰিকল্পনা যথেষ্ট দুৰ্বল আছিলে কাৰণ তেওঁৰ সৈতে সিমান সৈন্য সামান্ত নাছিলে আৰু পৰিকল্পনাবোৰ বহুত চুটি আছিল
আৰু তেওঁ পিছত পলাই গৈ পুনতে কোচ ৰজা পৰীক্ষিত আৰু তাৰ পিছত বংগৰ মুছলমান শাসনাধিপতিৰ পিছত কাষ চাপিছিলগৈ। কিয় পৰীক্ষিত ৰজাৰ পৰা আঁতৰি বংগৰ মুছলমানলৈ গৈছিলে সেই বিষয়েও আমি আলোচনা কৰিম। 1608 খ্ৰীষ্টাব্দত প্ৰতাপ সিংহই কোচ ৰজা পৰীক্ষিতৰ জীয়ৰী মঙল দেখি বিয়া কৰাইছিলে। এই বিষয়ে ইয়াত কোচ ৰজা আৰু আহোমৰ সংঘাতৰ বিষয়ে মই এটা ভিডিঅ' বনাই থৈছোঁ আৰু সেই ভিডিঅ'টোৰ লিংক মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই দি থ'ম, তাত আপোনালোকে চাব পাৰিব। তথাপিও কোচসকলৰ লগত কেনেকৈ অলপ সংঘাত হৈছিলে বা কেনেকৈ কোচ ৰাজ্যৰ দুজন ৰজাৰ লগত কেনেকৈ আহোমসকলে মিত্ৰতা স্থাপন কৰিছিলে সেই বিষয়ে এই ভিডিঅ'টোত খুব চমুকৈ মই জনাবলৈ চেষ্টা কৰিম। আপোনালোকে জানে যে কোচ ৰাজ্যৰ প্ৰবল প্ৰতাপী ৰজা নৰনাৰায়ণৰ পুত্ৰ আছিলে লক্ষ্মীনাৰায়ণ আৰু কোচ ৰাজ্যৰ সেনাপতি আছিলে চিলাৰায় আৰু চিলাৰায়ৰ পুত্ৰ আছিলে ৰঘুদেৱ। কিন্তু নৰনাৰায়ণ প্ৰথম অৱস্থাত অবিবাহিত আছিলে, তেখেতে বিয়া পতা নাছিলে অতি সোনকালে, কিন্তু চিলাৰায় তেতিয়া বিয়া বাৰু পাতিছিলে আৰু চিলাৰায়ৰ এজন পুত্ৰ আছিলে ৰঘুদেৱ। আৰু নৰনাৰায়ণৰ যিহেতু বিয়া বাৰু পতাই দিছিলে তেখেতৰ কোনো উত্তৰাধিকাৰী নাছিলে, সেইকাৰণে দুয়ো ৰঘুদেৱকেই কোচ ৰাজ্যৰ উত্তৰাধিকাৰী প্ৰথম বুলি ভাবিছিলে। কিন্তু চিলাৰাই অৰ্থাৎ নৰনাৰায়ণৰ ভায়েকে তেতিয়া ককায়েক নৰনাৰায়ণক খুব জোৰ দিছিলে, খুব ফচলনি দিছিলে বুলি কোৱা হয়। আৰু তাৰপিছতেই নৰনাৰায়ণে বিয়া বাৰু পাতে, তাৰপিছতেই তেখেতৰ সন্তান হয় লক্ষ্মীনাৰায়ণ। আৰু ইয়াৰ পিছত লক্ষ্মীনাৰায়ণ হয় আৰু ইয়াৰ পিছত ৰঘুদেৱৰ যিজন সন্তান আছিলে তেখেতৰ নাম হৈছে পৰীক্ষিত নাৰায়ণ। ইয়াত যিজন পৰীক্ষিত নাৰায়ণৰ কথা উল্লেখ কৰা হৈছে এয়া হৈছে ৰঘুদেৱৰ পুত্ৰ। ৰঘুদেৱ কাৰ পুত্ৰ হৈছে? চিলাৰায়ৰ পুত্ৰ, অৰ্থাৎ চিলাৰায়ৰ নাতিয়েক হৈছে পৰীক্ষিত নাৰায়ণ। আৰু পিছত যেতিয়া লক্ষ্মীনাৰায়ণ যেতিয়া নৰনাৰায়ণৰ পুত্ৰ হ'ল আৰু ৰঘুদেৱ যেতিয়া চিলাৰায়ৰ পুত্ৰ আছিলে, চিলাৰায়ৰ মৃত্যুৰ পিছত এই ৰঘুদেৱ আৰু ৰঘুদেৱে নৰনাৰায়ণৰ বিৰোধিতা কৰিছিলে। যিহেতু ঘৰতেই যুদ্ধ কৰাটো ভাল নহয়, গৃহযুদ্ধৰ প্ৰতি ভাবুকি অনাৰ বাবে নৰনাৰায়ণে সেই ৰাজ্য পৃথক কৰি দিলে, যিখনক কোচবিহাৰ আৰু কোচ হাজো বুলি কোৱা হয়। কোচ ৰাজ্য দুভাগত বিভক্ত হ'ল, যিটো বিষয়ে মই বেলেগ এটা ভিডিঅ' বনাই ৰাখিছোঁৱেই, সেইটো আপোনালোকে চাব পাৰিব। আৰু পিছত কি হ'ল অলপ পিছলৈ সংক্ষেপ কৰি দিছোঁ মই। পৰীক্ষিত নাৰায়ণ আৰু লক্ষ্মীনাৰায়ণৰ মাজত পিছত যুদ্ধ হয় আৰু পৰীক্ষিত নাৰায়ণৰ লগত লক্ষ্মীনাৰায়ণ তেতিয়া যুদ্ধত হাৰে। কিন্তু পিছলৈ পৰীক্ষিত নাৰায়ণ আৰু লক্ষ্মীনাৰায়ণ দুয়োজনেই আহোম ৰাজ্যৰ লগত মিত্ৰতা স্থাপন কৰিবলৈ বিচাৰিছিলে, কিন্তু পৰীক্ষিত নাৰায়ণে বুদ্ধি এটা কৰিলে কি, তেখেতৰ জীয়েক হৈছে মঙলদেহীক, এই মঙলদেহীক আহোম ৰজালৈ বিয়া দি মিত্ৰতা স্থাপন কৰে। কিন্তু সেই সময় লক্ষ্মীনাৰায়ণৰ কোনো উপায় নাছিলে, সেইবাবে তেখেতে মিত্ৰতা স্থাপন কৰিব নোৱাৰি লক্ষ্মীনাৰায়ণ গ'লগৈ মোগলৰ ওচৰত। গতিকে এইখিনিলৈকে আপোনালোকৰ হয়তো অলপ ক্লিয়াৰ হৈছে, যদি নাই হোৱা সেই ভিডিঅ'টো আপোনালোকে চাব পাৰিব। ইয়াৰ পিছত আহোম ৰজাই পৰীক্ষিতক মিত্ৰতাৰ হিচাপে 22টা হাতী উপহাৰ দিছিলে। তাৰপিছত পৰীক্ষিতে জীয়েকৰ যৌতুক হিচাপে 6টা লগুৱা আৰু লিক্সৰ পৰিয়াল আৰু 26গৰাকী লিগিৰি আহোম ৰজাক দিছিলে। কোচ ৰাজবংশনীৰ মতে পৰীক্ষিতৰ মুছলমানৰ হাতত পৰাজিত হোৱাত ভায়েক বলিনাৰায়ণে 1615 খ্ৰীষ্টাব্দত পলাই গৈ প্ৰতাপসিংহৰ আশ্ৰয় লৈছিলে। 1616 চনত এই যুদ্ধ আৰম্ভ হৈছিলে মোগলৰ আৰু আহোমৰ, আৰু এই যুদ্ধ প্ৰায় 1639 চনলৈকে আৰম্ভ হয়। আৰু এই যুদ্ধখন যিটো কথা কৈছিলোঁ, যি বলিনাৰায়ণ হৈছিলে পৰীক্ষিত নাৰায়ণৰ পুত্ৰ, পৰীক্ষিত নাৰায়ণৰ ভায়েক আছিলে, মোগল আৰু পৰীক্ষিত নাৰায়ণৰ পিছত যুদ্ধ হৈছিলে আৰু সেই যুদ্ধত পৰীক্ষিত নাৰায়ণ পৰাস্ত হৈছিলে। আৰু পৰাস্ত হোৱাৰ পিছত পৰীক্ষিত নাৰায়ণ বন্দী হ'ব লগা হৈছিলে। পিছত বলিনাৰায়ণ গৈ পেলাই তেখেতে প্ৰতাপ সিংহৰ আশ্ৰয় লৈছিলেগৈ আৰু তাৰ পিছৰ পৰাই এই মোগল আৰু আহোমৰ সংঘৰ্ষ হ'বলৈ লয়। 1616 চনত এই যুদ্ধ আৰম্ভ হৈ 1639 চনলৈকে চলিলে, যিটো আপোনালোকক কৈছিলোঁ। কলিয়াবৰত আহোম সৈন্যই দুজন মুছলমান ব্যৱসায়ীক চোৰাংচোৱাগিৰি কৰা অপৰাধত হত্যা কৰা বুলি কোৱা হয়, কিন্তু কিছু কিছু কিতাপত কোৱা হয় যে এই মুছলমান ব্যৱসায়ী দুজন
দুজন আহিছিলে, অৰ্থাৎ মোগলৰ পৰা আহিছিলে, তেওঁলোকে এই আহোম ৰাজ্যত অৰ্থাৎ বিনা অনুমতি তেখেতে তেওঁলোক দুজনে ব্যৱসায় বাণিজ্য কৰিছিলে আৰু ইয়াৰ অপৰাধতেই আহোমসকলে এই দুজন ব্যৱসায়ীক হত্যা কৰে। আৰু এই দুজন ব্যৱসায়ীক হত্যা কৰাৰ ফলস্বৰূপেই পিছত এই দীঘলীয়া যুদ্ধৰ সংঘৰ্ষৰ আৰম্ভণি ঘটিছিলে। ষোল্লশ ষোল্ল চন কেনেকৈ আৰম্ভ হয় এইটো চাব। 1616 চনত বংগৰ নবাব আছিলে শ্বেখ কাছিম, আৰু শ্বেখ কাছিমে ছৈয়দ হাকিম আৰু আবু বক্কৰৰ নেতৃত্বত 10,000 অশ্বাৰোহী আৰু পদাতিক সৈন্য আৰু 400খন যুদ্ধনাও অসম আক্ৰমণ কৰিবলৈ প্ৰেৰণ কৰিলে। গতিকে অসম আক্ৰমণ কৰিবলৈ কোন কোন আহিছে? ছৈয়দ হাকিম আৰু আবু বক্কৰ আহিছিলে। আৰু তেওঁলোকক কোনে পঠাইছিলে? নবাব শ্বেখ। অৰ্থাৎ নবাব শ্বেখ আছিলে 1616 চনত বংগৰ নবাব। ইয়াৰ পিছত বাটত ঢাকাৰ ওচৰৰ সেই সময়ৰ জমিদাৰ আছিলে, জমিদাৰ ৰজাৰ পুত্ৰ ছত্ৰজিৎ আছিলে, আৰু ছত্ৰজিতক তেওঁলোকে লগ পায়। আৰু সেই সময়ত ছত্ৰজিৎ আছিলে এই মোগলৰ কৰদাতা আছিলে, অৰ্থাৎ কৰতলীয়া আছিলে। পৰীক্ষিতৰ বিৰুদ্ধে যুদ্ধ কৰি সাফল্য লাভ কৰাৰ পিছত, অৰ্থাৎ পৰীক্ষিত আৰু ছত্ৰজিতৰ মাজত যুদ্ধ হৈছিলে আৰু এই যুদ্ধত ছত্ৰজিতৰ জয়লাভ হৈছিলে, আৰু সেইবাবেই ছত্ৰজিতক পাণ্ডু আৰু গুৱাহাটীত থানাদাৰ পতা হৈছিলে। আৰু আশেষে এই অভিযানকাৰী দলটোত আছিলে। গতিকে আশেষ গোহাঁই পুনৰ ওলাইছে। আপোনালোকক কৈছিলোঁ যে আশেষ গোহাঁই পৰীক্ষিত ৰজাৰ ওচৰলৈ কাক চাপিছিলে, কিন্তু পৰীক্ষিত ৰজা আৰু লক্ষ্মীনাৰায়ণৰ মাজত যিহেতু যুদ্ধ চলি আছিলে আৰু পৰীক্ষিত নাৰায়ণে আহোম ৰজাৰ মিত্ৰতা স্থাপন কৰি দিলে, কিন্তু আশেষ গোহাঁই পৰীক্ষিত নাৰায়ণৰ ওচৰলৈ কিয় গৈছিলে? মিত্ৰতা স্থাপন কৰিবলৈ। কিন্তু পৰীক্ষিত নাৰায়ণ আহোমৰ লগত মিত্ৰতা স্থাপন কৰাৰ বাবে আশেষ গোহাঁই পৰীক্ষিত নাৰায়ণক এৰি তেওঁ মোগলৰ ওচৰলৈ গৈছিলে আৰু পিছত আহিলে কোৱাৰ লগত এই ছত্ৰজিতৰ লগত আহিলে আহোম আক্ৰমণ কৰিবলৈ। আৰু আশেষ গোহাঁই যথেষ্ট সহায় কৰিছিলে তেওঁ, কাৰণ আহোম ৰাজ্যত থকা মানুহ, তেওঁ গম পায় ক'ত সৈন্যসমূহ থাকে, আহোমৰ সবলতা দুৰ্বলতাসমূহ তেখেতে ভালকৈ জানিছিলে আৰু আশেষক ভালকৈ মোগলসকলে ব্যৱহাৰ কৰিব পাৰিছিলে। আক্ৰমণকাৰীসকলে প্ৰথমে কলং নৈয়েদি কলিয়াবৰ ওলাইছিলেগৈ আৰু পিছত আহোমে তেওঁলোকক ভৰলী পাৰত মোগলক ভেটা দিছিলে। পিছে সেই সময়ত যথেষ্ট ঠাণ্ডা দিন আছিলে, ঠাণ্ডা দিনত নদীৰ ওপৰত বহুত ডাঠ কুঁৱলী পৰিছিলে আৰু তাৰে সুযোগ লৈ মোগলসকলে অতৰ্কিতে যিমানবিলাক ঘোঁৰা আনিছিল সেইবিলাক নৈৰ ওপৰেদি আনি, নৈৰ নাৱৰ ওপৰত আনি তেওঁলোকে সেই নৈ পাৰ হ'ল। নৈ পাৰ হোৱাৰ পিছত আহোমক অতৰ্কিতে আক্ৰমণ কৰে আৰু আক্ৰমণ কৰাৰ ফলত আহোমসকল পৰাস্ত হৈছিল, কাৰণ ডাঠ কুঁৱলীক তেতিয়া আহোমসকলে দেখা নাছিলে। এইদৰে প্ৰথমখন যুদ্ধত মোগলসকলে জিকিলে আৰু তেওঁলোকে কিন্তু জিকাৰ পিছতো তেওঁলোকে আগবাঢ়ি অহা নাছিলে, তেওঁলোকক পূৰ্ব পৰিকল্পনামতে আহিছিলে আৰু কাৰণ এই সম্পূৰ্ণভাৱে তেওঁলোকক সহায় কৰি আছিলে, পৰিকল্পনা সহায় কৰি আছিলে আশেষ গোহাঁই। ইতিমধ্যে আহোমৰ আন এটা দল সেই সময়তে ভৰলীলৈ আহিছিলে আৰু ভৰলীতেই তুমুল তেওঁলোকৰ যুদ্ধ হয়। প্ৰতাপ সিংহই যেনে তেনে শত্ৰুক আক্ৰমণ কৰিবলৈ তেওঁলোকক আদেশ দিছিলে, কিন্তু সেই সময়ত আহোমৰ সেনাপতিয়ে তেনে কৰিবলৈ, অৰ্থাৎ যুদ্ধ কৰিবলৈ তেখেতক ভয় কৰিছিলে আৰু সেইবাবে তেওঁলোকে প্ৰথম ভৰলীতে বাহৰ পাতি আছিলে। কিন্তু এই কথাত সেই সেনাপতিজনক ৰজাই বৰ্খাস্ত কৰিলে যে কিয় যুদ্ধ কৰা নহ'ব। সেনাক তেতিয়া সেনাপতিজনক বৰ্খাস্ত কৰিলে আৰু তাৰপাছত আন এজনক তাইক তাত নিযুক্তি দিছিলে। আৰু সিফালে আশেষ গোহাঁইক তেতিয়া লাহে লাহে এইফালৰ পৰা যিজন সেনাপতি আছিলে তেওঁ লাহে লাহে পচলাবলৈ আৰম্ভ কৰিলে, তেওঁক কিছু প্ৰলোভন দিলে আৰু তাৰপাছত আহোমে তেখেতক ক্ষমাদানৰো প্ৰতিশ্ৰুতি দিলে যে তেওঁক পুনৰ কিছু দায়িত্ব দিয়া হ'ব, তেওঁ আহোম ৰাজ্যলৈ আহিব লাগে। আৰু আহোম ৰাজ্যলৈ তেতিয়া আশেষ গোহাঁই আহিলে, অৰ্থাৎ আশেষ গোহাঁই আহোম ৰাজ্যলৈ আহিবলৈ মান্তি হ'ল আৰু মোগলক তেতিয়াই তেখেতে তেতিয়াই বিশ্বাসঘাতকতা কৰিবলৈ আৰম্ভ কৰে। আৰু আশেষ গোহাঁইক আহোমসকলে পাই যথেষ্ট লাভ হৈছিলে, কিয়নো মোগলৰ লগত থাকি যিবিলাক তেওঁলোকৰ যুদ্ধৰ পৰিকল্পনা সেইবিলাক তেওঁলোকে তেওঁ ভালকৈ জানিব পাৰিছিলে আৰু সেইবাবে নতুন সেনাপতিয়ে আশেষৰ পৰামৰ্শমতে এদিন এনিশা অতৰ্কতে মোগলসকলক পানী আৰু বাম উভয়তে আক্ৰমণ কৰিছিলে আৰু সেই আক্ৰমণ কৰি তেওঁলোকক পৰাস্ত কৰিবলৈ সক্ষম হৈছিলে আৰু তেতিয়া সেই ভৰলীৰ পৰা তেওঁলোকে পলাই যাবলৈ তেতিয়া বাধ্য হৈছিলে।
এই যুদ্ধত আহোম সৈন্যই জয়লাভ কৰিছিলে আৰু আবু বকৰক তেতিয়া হত্যা কৰিছিলে। আৰু সত্ৰাজিতৰ যিজন পুতেক আছিলে তেওঁকো আহোমসকলে বন্দী কৰিছিলে আৰু বন্দী কৰি তেখেতক কামাখ্যাত বলি দিয়া বুলি কোৱা হয়। তাৰপিছত বলিনাৰায়ণক আহোমে দৰঙৰ কৰ্দলীয়া ৰজা হিচাপে পাতে আৰু বলিনাৰায়ণক তেতিয়া দৰঙীয়া ৰজা বুলি কোৱা হয়। আৰু তেওঁৰ পিছত সেই কৰ্দলীয়া ৰজা হৈ পিছত তেওঁ ধৰ্মনাৰায়ণ নামটো লৈছিলে। গতিকে ধৰ্মনাৰায়ণ হিচাপে কাক জনা যায়? বলিনাৰায়ণক, যিজন দৰঙী ৰজা আছিলে। ব্ৰহ্মপুত্ৰ দক্ষিণ পাৰৰ দৰঙৰ এঠাইত তেখেতে ৰাজধানী পাতিছিলে। আহোমে কিন্তু পিছত আশেক গোহাঁইক যি যুদ্ধৰ যি ক্ষমাৰ প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি ভংগ কৰি পিছত আশেক গোহাঁইক হত্যা কৰা হয়। কাৰণ ৰজাই যদিও জানিছিলে যে আশেক গোহাঁই আহোমলৈ আনিছিলে, কিন্তু আশেক গোহাঁইৰ বাবেই যে ইমানখিনি ঘটনা হ'ল সেইবাবে পিছত আশেক গোহাঁইক প্ৰাণদণ্ড দিয়া হয়। 1617 খ্ৰীষ্টাব্দত প্ৰতাপ সিংহই ধৰ্মনাৰায়ণ অৰ্থাৎ বলিনাৰায়ণৰ সৈতে লগ লাগি এদল সৈন্য লৈ হাজোত উপস্থিত হৈছিলে। আৰু এইদৰে যাওঁতে বাটত যিমানবিলাক মুখীয়াল লোক পাইছিলে এই মোগলৰ অধীন আছিলে তেওঁলোকে আহোমৰ বৈশ্যতা স্বীকাৰ কৰিবলৈ আৰম্ভ কৰে। আৰু সেই বৈশ্যতা স্বীকাৰ কৰা সৰু সৰু ৰজা বা মুখীয়ালসকলক আহোমসকলে লগত লৈছিলে আৰু সেই লগত লৈ প্ৰতাপ সিংহই মুছলমানৰ হাতৰ পৰা পাণ্ডু কাঢ়ি ল'বলৈ তেতিয়া সক্ষম হয় আৰু পাণ্ডু তেতিয়া আহোমৰ হাতত সুৰক্ষিত আছিলে। ইয়াৰ পিছত আগিয়াথুটিত পৰাস্ত হৈ মুছলমানসকল হাজোলৈ পিছ হুহিবলৈ বাধ্য হৈ যায় আৰু তেওঁলোকৰ সেনাপতি আছিলে সেই সময়ত আব্দুল ছালাম। আব্দুল ছালামে ঢাকাৰ নবাবক এই কথা জনালে যে মোগল লাহে লাহে আহোমৰ হাতত পৰাস্ত হ'বলৈ ধৰে আৰু তেওঁ আব্দুল ছালামৰ ভায়েক মহিউদ্দিনক তেতিয়া 1000 ঘোঁৰা, 1000 বৰ্ষাধাৰী সৈন্য আৰু 200তকৈও অধিক যুদ্ধৰ নাও দি পেলাই অসমলৈ আহোমসকলক আক্ৰমণ কৰিবলৈ পঠাইছিলে। ইয়াৰ পিছত আহোমে মুছলমানৰ পৰা যিবিলাক ঠাই উদ্ধাৰ কৰিছিলে সেই ঠাইতে তেওঁলোকে বাহৰ পাতিবলৈ আৰম্ভ কৰে আৰু এই সৈন্যসকলক ৰজাৰ পৰা নিৰ্দেশ নোপোৱালৈকে অৰ্থাৎ প্ৰতাপ সিংহই যেতিয়া নিৰ্দেশ নিদিয়ে তেতিয়া কোনো অভিযান নকৰিবলৈ তেতিয়া এই সৈন্যসকলক কৈছিলে। কিন্তু তেতিয়া কিছুজনমান মুছলমান অশ্বাৰোহীক যেতিয়া আহোমসকলে দেখিছিলে আৰু দেখি পোৱাত তেতিয়া পৰিকল্পনাবিহীনভাৱেই আহোম সেনাপতিসকলে ৰজাৰ নিৰ্দেশলৈ অপেক্ষা নকৰিলে আৰু অপেক্ষা নকৰি তেওঁলোকক হাজোলৈকে খেদি নিছিলে। কিন্তু হাজোত মুছলমানসকল যথেষ্ট শক্তিশালী আছিলে আৰু সেইবাবে পিছত হাজোলৈ খেদি নিওঁতে আহোমসকলে যেতিয়া মুছলমানসকল চাৰিওফালৰ পৰা আক্ৰমণ চলায় কিন্তু সন্মুখৰ পৰা পিছত আহোম আৰু পিছৰ পৰা যেতিয়া যিজন আমি কৈছিলোঁ যে ধৰ্মনাৰায়ণক লৈ গৈছিলে প্ৰতাপ সিংহই, ধৰ্মনাৰায়ণে পিছফালৰ পৰা তেখেতক আক্ৰমণ কৰিছিলে আৰু ধৰ্মনাৰায়ণৰ লগত এজন স্থানীয় লোকো আছিলে সেই সময়ত। কিন্তু যদু কোনোৱে সেই সময়ত চুতীয়া আৰু কোনোৱে কছাৰী ৰজা বুলি কয় আৰু কিন্তু এই আক্ৰমণ সম্পূৰ্ণৰূপে নিষ্ফল আছে। কিয়নো আপোনালোকক কৈছোঁৱেই যে হাজোত মুছলমানসকলৰ যথেষ্ট প্ৰভাৱ আছিলে অৰ্থাৎ মোগলৰসকলৰ যথেষ্ট প্ৰভাৱ আছিলে। সেই হাজোত গৈ আহোমসকল জয়ী হ'ব তাত নোৱাৰে আৰু সেই কথা প্ৰতাপ সিংহই ভালকৈ জানিছিল কাৰণ পৰিকল্পনাবিহীনভাৱে তাত হাজোত তেওঁলোকক মোগলসকল পৰাস্ত কৰাটো সম্ভৱ আছিলে আৰু সেইবাবে তেওঁলোকক তাত ভালকৈ ৰ'বলৈ গৈছিলে। আহোমে শিলঘাটলৈ তাছত পলাই যোৱাত মুছলমান সৈন্যসকলে তেওঁলোকক খেদি নিছিলে আৰু কেইবা ঠাইতো এই আহোমসকলক পৰাস্ত কৰিবলৈ মোগলসকলে সক্ষম হৈছিলে। ইয়াৰ পিছত বুঢ়াগোহাঁইক তেতিয়া যিজন বুঢ়াগোহাঁই আছিলে সেই বুঢ়াগোহাঁইক মুছলমানে বন্দী কৰে আৰু বহু সংখ্যক সৈন্য সেই সময়ত নিহতও হৈছিলে আৰু আহতো হৈছিলে। 9টা হাতী, বহুতো জাহাজ আৰু বন্দুক মোগলসকলৰ হাতত মোগলসকলে লাভ কৰে আৰু এই বিপৰ্যয়ৰ সম্ভেদ পাই প্ৰতাপ সিংহই উত্তত যিবিলাকত আহোম সৈন্যক পলাই আছিলে আৰু সেই আহোম সৈন্যক চামধৰাত লগ হ'বলৈ কৈছিলে আৰু এই ঠাইতে এখন চামধৰাতে অৰ্থাৎ বিচাৰ পাতিছিলে প্ৰতাপ সিংহই আৰু তেওঁৰ বিনা অমতিত যিসকল বিষয়ে যুদ্ধ আৰম্ভ কৰিছিলে সেই বিষয়াসকলক তাতে শিৰচ্ছেদ কৰে বুলি কোৱা হয় আৰু আন কেইবাজনকো তাত চোৰাত পাত যিটো সান্দে খুব গাত বেজ পেলায় সেই চোৰাত পাত সানি তেওঁলোকক মাৰিছিলে বুলি কোৱা হয় আৰু কিছুমানক
গাহৰি গঁৰালত ৰাখিছিলে আৰু বিশেষ কিছুমান বিষয়া বুঢ়াগোঁহাই আৰু চাৰিং ৰজাক ৰজাঘৰৰ গাহৰি গঁৰালত থাকিবলৈ দিয়া বুলি কোৱা হয়। গতিকে এইবিলাক আছিলে ৰজাৰ শাস্তি। ইয়াৰ পিছতেই পলৰীয়া আহোম সৈন্যসকলক আকৌ একগোট কৰি ৰাজ্যত সুস্থিৰ অৱস্থা আনিবলৈ সক্ষম হৈছিলে সেই সময়ত লাঙি পানীচিয়া, আৰু সেই লাঙি পানীচিয়াক ৰজাই নতুনকৈ বৰফুকন পথটো সৃষ্টি কৰি দিয়ে। গতিকে কিয় বৰফুকন পথটো সৃষ্টি কৰা হ'ল বা কিয় লাঙি পানীচিয়াক বৰফুকন পথটো দিয়া হ'ল, কাৰণ সেই সময়ত আহোমসকলে ৰজাৰ ভয়ত য'ত ত'ত পলাই আছিলে। কিয় পলাই আছিলে? কাৰণ ৰজাৰ নিৰ্দেশ নামানি তেওঁলোকে মোগলসকলক আক্ৰমণ কৰিছিলে পৰিকল্পনাবিহীনভাৱে, যাৰ বাবে তেওঁলোক পৰাস্ত হ'ল। আৰু সেইবাবে যদিহে ৰজাৰ হাতত ধৰা পৰে তেওঁলোকক মাৰিব বুলি তেওঁ এই সৈন্যসকল য'ত ত'ত পলাই আছিলে, আৰু সেইবাবে ইয়াৰ বাবে দায়িত্ব দিছিলে লাঙি পানীচিয়াক। আৰু লাঙি পানীচিয়া সেই অ'ত ত'ত লুকাই থকা সৈন্যসকলক একগোট কৰিবলৈ সক্ষম হৈছিলে, আৰু সেইবাবেই এই বৰফুকন পদটো পাতি দিয়া হৈছিলে, আৰু তাৰপিছত এই লাঙি পানীচিয়াক বৰফুকন পদত অধিষ্ঠিত কৰা হৈছিলে। আৰু তেওঁ কলিয়াবোৰৰ যি পশ্চিম অঞ্চলত আহোমসকলে জয়লাভ কৰিছিলে সেই অঞ্চলসমূহ বৰফুকনক দায়িত্ব দিয়া হৈছিলে। বৰগোহাঁই আৰু বুঢ়াগোহাঁইৰ শাসনৰ যি বহিৰ্ভূত কলিয়াবোৰৰ যি পূব অঞ্চলটো, আৰু এই পূব অঞ্চলটো চোৱা চিতা কৰিবলৈ বৰপৰা পদটো মোমাই তামুলি বৰবৰাক অৰ্পণ কৰিছিলে। ইয়াৰ পিছত 1612 খ্ৰীষ্টাব্দত মুছলমানে পুনৰ আক্ৰমণ চলাই ব্ৰহ্মপুত্ৰৰ দক্ষিণত থকা ধৰ্মনাৰায়ণৰ দুৰ্গটো আৰম্ভ অৱৰোধ কৰিছিলে, আৰু তেওঁক সহায়ৰ বাবে পঠোৱা এদল আহোম সৈন্য গৈ মুছলমান সৈন্যৰ ওচৰতে চাউনি পাতে, আৰু প্ৰায় 6 সপ্তাহ ধৰি জুৰি ইদলৰ গৈ মুছলমান সৈন্যৰ ওচৰতে চাউনি পাতে প্ৰায় 6 সপ্তাহ ধৰি তাত ৰেহ ৰূপ চাই আছিলে, আৰু ৰেহ ৰূপ চাই থকাৰ বহু মূৰত আহোমসকলে তেওঁলোকক আক্ৰমণ কৰি মুছলমানসকলক ৰোৱাবলৈ সক্ষম হৈছিলে, আৰু বহুবোৰ মুছলমান সৈন্য তাত আহত হৈছিলে আৰু তাত নিহত হৈছিলে, আৰু বাকীবোৰে কোনোমতে প্ৰাণ ৰক্ষা কৰি তেওঁলোকে হাজোলৈ পলাই গৈছিলে। আৰু ইয়াৰ পিছত মুছলমানৰ প্ৰায় 10টা বৰটোক, 50টা বন্দুক আদি কৰি বহুতো অস্ত্ৰ শস্ত্ৰ আহোমসকলে তেতিয়া লাভ কৰিব সক্ষম হৈছিলে। আৰু এই যুদ্ধৰ পিছত ধৰ্মনাৰায়ণ যিজন দৰঙী ৰজা, তাৰপিছত ডিমৰুৱা আৰু হোজাইকে ধৰি বহুবোৰ ৰজা বা মুখীয়ালৈ পুনৰ প্ৰতাপ সিংহৰ বৈশ্যতা তেওঁলোকে স্বীকাৰ কৰিছিলে। ইয়াত এটা বস্তু আপোনালোকে লক্ষ্য কৰিব, ইয়াত 1612 নহয়, 1617 খ্ৰীষ্টাব্দৰ সেই মাজভাগত হয়, এইটো আপোনালোকে মই ইয়াত লিখি দিছোঁ। ইয়াত 1617 খ্ৰীষ্টাব্দৰ মাজভাগত ইয়াৰ পিছত আহোম আৰু মুছলমান উভয়ে পক্ষৰে যুঁজ কৰি যথেষ্ট ভাগৰি পৰিছিল, আৰু কোচবিহাৰৰ ৰজা তেতিয়া লক্ষ্মীনাৰায়ণে দুই দলৰ মাজত সন্ধি স্থাপনত সহায় কৰিছিলে। সহায় কৰিবৰ বাবে তেখেতে এজন কাজী নামৰ এজন কটকী পঠাইছিলে, আৰু এইজনক তেখেতে আহোম ৰজাৰ ওচৰলৈ পঠাইছিলে। ইয়াত লক্ষ্য কৰিব, লক্ষ্মীসিংহ কিন্তু মোগলৰ পক্ষত আছিলে। কিয় পক্ষত আছিলে? কাৰণ লক্ষ্মীনাৰায়ণ আৰু পৰীক্ষিত নাৰায়ণৰ মাজত গভীৰ শত্ৰুতা আছিলে। পৰীক্ষিত নাৰায়ণ কাৰণ আহোম ৰাজ্যৰ লগত মিত্ৰতা স্থাপন কৰিছিলে, আৰু পৰীক্ষিত নাৰায়ণৰ বাবেই পিছত লক্ষ্মীনাৰায়ণে আহোম ৰজাৰ লগত মিত্ৰতা নহৈ তেখেত মোগলৰ সৈতে পক্ষত যোগ দিছিলে। আৰু বিৰুকাজীক তেতিয়া কি হ'ল, যিহেতু লক্ষ্মীনাৰায়ণ আছিলে মোগলৰ পক্ষত, আৰু সেইবাবে সেই বিৰুকাজী যিজন তেওঁ আহিছিলে কটকী, তেওঁক আহোমে বন্দী কৰি ৰাখিছিলে। কিন্তু ইফালে পাণ্ডুৰ থানাদাৰ ছত্ৰজিতেও এই সন্ধিৰ চেষ্টাৰ বিষয়ে জানিবলৈ পাইছিলে, আৰু তেতিয়া ছত্ৰজিত কিমান দূৰ মুছলমানৰ অনুগত আছিল সেই বিষয়ে তেতিয়া সন্দেহৰ অৱকাশ আছিলে, কাৰণ তেওঁ ভালেমান দিন ধৰি ঢাকাৰ নবাবক কৰ দি আনিছিল। কাৰণ মই আগতেই কৈছিলোঁ যে ছত্ৰজিত আছিলে মোগলৰ কৰতলীয়া ৰজা, আৰু ছত্ৰজিতে যথেষ্ট ভালেমান ধৰি তেতিয়া কৰ দিয়া নাছিলে, আৰু সেইবাবেই মুছলমানৰ মোগলসকলৰ যি চকুৰ আগত তেওঁ শত্ৰু যেন পিছত দেখা হৈছিলে, আৰু সেইবাবে ভাবিছিলে পিছত যদি তেখেতে কৰ দিব নোৱাৰে সম্পূৰ্ণ ৰাজ্য মোগলে লৈ ল'ব আৰু তেখেতক হত্যা কৰিব।
সেইভাবে এতিয়া মুসলমান আৰু আহোমৰ মাজত যদি মিত্ৰতা হয় তেওঁৰ নিজৰ নিৰাপত্তাৰ প্ৰতি তেতিয়া ভাবুকি ভাবিব আৰু সেইভাবেই ছত্ৰজিত তেতিয়া লাহে লাহে সন্ধানহীন হ'ল। তেতিয়া তেওঁ বুদ্ধি কৰি তেওঁ লাঙি বৰফুকনৰ সৈতে বন্ধুত্ব কৰিবলৈ এজন লোক পঠিয়াইছিলে ছত্ৰজিতে। আৰু এই লাঙি বৰফুকনে কেনেকৈ আহোমক পিছত বিশ্বাসঘাতকতা কৰিছিলে ছত্ৰজিতৰ জালত পৰি সেই বিষয়ে আপোনালোকে গম পাব। প্ৰতাপ সিংহলৈকে তেওঁ ভালেমান উপহাৰ আগবঢ়াইছিলে ছত্ৰজিতে আৰু লগতে নিজৰ 5 বছৰীয়া পুত্ৰকো আহোম ৰজাক শ্ৰদ্ধা জনাবলৈ তেতিয়া পঠাইছিলে। কিন্তু ছত্ৰজিত তেতিয়া আছিলে জাত বিশ্বাসঘাতক, কাৰণ মোগলক ইতিমধ্যে বিশ্বাসঘাতক কৰিলেই, গতিকে মুছলমানৰ লগত কৰাৰ দৰে আহোমৰ লগতো তেওঁ যে কি বিশ্বাসঘাতকতা নকৰিব তাৰ কোনো সন্দেহ নাই। তাৰপিছত লাহে লাহে তেখেতে আৰম্ভ কৰিয়ে দিলে তেখেতৰ কাম, যে আহোম বিষয়া কেইজনৰ মানৰ সৈতে তেখেতে প্ৰথম ষড়যন্ত্ৰত লিপ্ত হ'ল আৰু ঢাকাৰ নবাবে সন্ধিৰ প্ৰস্তাৱেৰে তেতিয়া প্ৰতাপ সিংহলৈ যে কটকি পঠিয়াইছিলে। যিহেতু আগত কোৱা হৈছিলে যে মুছলমানসকল আৰু আহোমসকল যুদ্ধত লাগি লাগি সৈন্যসকল প্ৰায় দুৰ্বল হৈ পৰিছিলে দুয়োপক্ষৰে, আৰু সেইবাবে তেখেতলোকে মিত্ৰতাৰ হোৱাটো বিচাৰিছিলে আৰু ঢকাৰ নবাবে সেইবাবে সন্ধিৰ যোগেৰে প্ৰতাপ সিংহলৈ কটকি পঠাইছিলে যে কিন্তু এই কটকীক ৰজাৰ ওচৰলৈ পঠাবলৈ বাধা দিলে কোনে? ছত্ৰজিতে। কেনেকৈ দিলে চাব, যে ছত্ৰজিতে বৰফুকনক অৰ্থাৎ লাঙি বৰফুকনক নিৰ্দেশ দিছিলে যে এই লোকসকলৰ আগমনৰ উদ্দেশ্য আৰু অন্য ধৰণে ৰজাক বুজাব লাগে। যেতিয়া লাঙি বৰফুকনে ৰজাক অৰ্থাৎ প্ৰতাপ সিংহক ওলোটা ধৰণে বুজালে, অৰ্থাৎ যিটো উদ্দেশ্যে আহিছিলে তেওঁলোক সেই উদ্দেশ্যৰ বিৰুদ্ধে ৰজাক ক'লে আৰু ৰজাই সেইবাবে সাক্ষাৎ নিদিলে আৰু তাৰ পাছত মিত্ৰতা তেওঁলোকৰ নহ'ল, অৰ্থাৎ মোগল আৰু আহোমৰ মিত্ৰতা নহ'ল। গতিকে ইয়াৰ ক্ষেত্ৰত সম্পূৰ্ণ দায়ী আছিলে লাঙি পানীহিয়া। আৰু সেই সময়তে ৰজাৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰা মাচু গোবিন্দ নামৰ এজন লোক তেতিয়া লুকি লৈ পলাই গৈছিলে আৰু ছত্ৰজিতে তেওঁক ধৰিবলৈ যোৱাৰ ভাও ধৰি এই মানুহজনক তেতিয়া বংগলৈ পলাই যাবলৈ সুবিধা দিলে, কাৰণ এই মাচু গোবিন্দ যদি ধৰা পৰে তেতিয়া ছত্ৰজিতৰ কথাটো কৈ দিব আৰু লাঙি পানীহিয়াও তেতিয়া ধৰা পৰিব। গতিকে ছত্ৰজিতে সেইবাবে এওঁক ধৰাৰ ভাওজৰি মাচু গোবিন্দক বংগলৈ পঠাই দিলে আৰু এই কথা গম পাই প্ৰতাপ সিংহৰ তেতিয়া যথেষ্ট খং উঠিল আৰু তেওঁ বৰফুকনক ছত্ৰজিতক ধৰিবলৈ পঠালে। কিন্তু তাকে নকৰি বৰফুকনে গুৱাহাটীৰ যি বিপৰীতে থকা উমানন্দ দ্বীপলৈ ছত্ৰজিতক মাতি নিলে আৰু এই দায়িত্বে দুয়ো আলিংগন কৰি উপহাৰ বিনিময় অন্তত বৰফুকনে ছত্ৰজিতক পলাই যাবলৈ সকলো তেতিয়া সা সুবিধা কৰি দিলে। গতিকে কেনেকৈ লাঙি পানীহিয়াই বিশ্বাসঘাতকতা কৰিলে ছত্ৰজিতৰ জালত পৰি, গতিকে এই কথা আপোনালোকে বুজি পালে। আৰু ৰজাই এই কথা যেতিয়া গম পালে যে ছত্ৰজিতক পলাবলৈ দিলে, তাৰপিছত ঢাকাৰ পৰা যিকেইজন কটকী আহিছিলে কটকীক চক্ৰান্ত কৰি যি উভতাই পঠালে আৰু এই উভতাই পঠিওৱাৰ আঁৰতে আছিলে বৰফুকন অৰ্থাৎ লাঙি পানীহিয়া, আৰু এই লাঙি পানীহিয়াক তাৰপিছত বন্দী কৰে ৰজাই। আৰু বন্দী বৰফুকনক পিছত কোৱা হয় যে তেখেতক গঁৰালৰ শিকলীয়া বান্ধি থৈ একো খাবলৈ নিদি তেখেতক মাৰি পেলোৱা হৈছিলে আৰু মুছলমানৰ সৈতে আহোমৰ যুদ্ধৰো ইমানতে ওৰ পৰিছিলে। কিন্তু কিছুদিন অব্যাহতিৰ মূৰত আকৌ নবাব আৰু আহোমৰ সম্বন্ধৰ অৱনতি ঘটিলে। পাটচা নামৰ এজন লেখকে কৈছে যে ইয়াৰ বাবে সম্পূৰ্ণ দায়ী আছিলে ছত্ৰজিত আৰু এছমাইল খাঁ তেতিয়া বংগৰ গৱৰ্ণৰ যেতিয়া নিযুক্ত হ'ল আৰু নিযুক্ত হোৱাত ছত্ৰজিতে ধৰ্মনাৰায়ণক গৱৰ্ণৰ সাল সলনিৰ সুবিধা লৈ তেওঁ ৰাজ্যৰ সীমা বৰ্তমানৰ গোৱালপাৰা অন্তৰ্গত দক্ষিণ পূব পৰগনালৈ বহাবলৈ উচতনি দিছিলে। আৰু ইয়াৰ বাহিৰেও বিবাদৰ বিভিন্ন কাৰণো আছিলে, কাৰণ আহোম ৰাজ্যত ভালেমান মুছলমান প্ৰজাক হত্যা কৰা হৈছিলে। ইয়াৰ পিছত ৰজা প্ৰতাপ সিংহই এই সম্বন্ধে পিছত একো নেজানো বুলি কৈ ইয়াৰ প্ৰতিকাৰৰ পৰা বিৰত থাকিছিলে। ইয়াৰ পিছত নবাবৰ অধীনস্থ হৰিকেশ নামৰ এজন অৰ্থনীতি বিষয়ৰ ভাৰপ্ৰাপ্ত বিষয়াই কিবা দুখ কৰি আহোম ৰাজ্যলৈ পলাই আহিছিলে আৰু পলাই আহি প্ৰতাপ সিংহৰ আশ্ৰয় লৈছিলে। আৰু যেতিয়া নবাবে এই লোকজনক উভতাই বিচৰাত প্ৰতাপ সিংহই তেনে কৰিবলৈ অমান্তি হৈছিলে আৰু আহোম ৰাজ্যত
এনেদৰে পলাই যোৱা আৰু কেইজনমান লোকৰ বিষয়েও নবাবে আঙুলিয়াইছিল। কিন্তু এইবোৰ কাৰণতে পিছত লাহে লাহে আহোম আৰু মোগলৰ আকৌ যুদ্ধ হ'বলৈ ধৰে আৰু 1635 খ্ৰীষ্টাব্দৰ হৰিকেশক ধৰিবলৈ নবাবে এটা ফৌজ পঠিয়ায় আৰু ভৰলীৰ পাৰত আহোম আৰু মোগলৰ পুনৰ যুদ্ধ হয়। প্ৰতাপ সিংহই তেতিয়া শত্ৰু ৰাজ্য আক্ৰমণ কৰিবলৈ যুঁজা কৰিছিলে আৰু তেওঁ সেই অৰ্থে ডিমৰুৱা, হোজাই, বৰদুৱাৰ আৰু অন্যান্য যিবিলাক সীমান্তৱৰ্তী অঞ্চল আছিলে সেই অঞ্চলৰ ৰজা আৰু মুখীয়ালসকললৈ তেখেতে উপহাৰ পঠিয়াইছিলে আৰু তেওঁলোককো কৈছিলে যে মুছলমানৰ বিৰুদ্ধে এই অভিযানত যোগ দিব লাগে। আৰু পিছত কাছিম খাই কামৰূপত প্ৰতিষ্ঠা কৰা প্ৰায় যি 10,000 খেতিয়ক আছিলে, খেতিয়ক যুঁজাৰু আৰু পাইকৰ দলপতিসকল আছিলে, সেই দলপতিসকলকো লগ লাগি সেই দলপতিসকলকো নিজ কৰি লয় প্ৰতাপ সিংহই আৰু আহোমৰ লগত যোগ দিয়ে এই খেতিয়ক যুঁজাৰুসকলে আৰু এই পাইকৰ দলপতিসকলে। আৰু ইয়াৰ পিছত তেওঁলোক যথেষ্ট শক্তিশালী হৈ পৰে আৰু তেওঁলোকে দিউমিয়া, বাণীকট, চৰমীয়া আৰু এই নগৰবোৰত থকা মুছলমানৰ দুৰ্গসমূহ তেওঁলোকে ধ্বংস কৰি কুলচি নৈৰ পৰা প্ৰায় পৰিগণা আৰু নিউ বিহাত তেওঁলোকে জিৰণি লৈছিলেগৈ। আৰু এই ঠাইখনত থকা মুছলমানসকল তেওঁলোক অহাৰ আগেই পলাই গৈছিলে, অৰ্থাৎ আহোমসকল এই ঠাইখনলৈ অহাৰ আগতেই মুছলমানসকল পলাই গৈছিলে, গতিকে আহোমসকলৰ বাবে এই ঠাইকেইডোখৰ অধিকাৰ কৰাত তেওঁলোকৰ সুবিধা হৈছিলে। এই আক্ৰমণৰ কালচোৱাত মুছলমানৰ এজন সেনাপতিকে ধৰি ভালেমান সৈন্য নিহত হৈছিলে আৰু তেওঁলোকৰ বহুতো সা সম্পত্তি তেতিয়া আহোমৰ হাতত পৰিছিলে। আৰু ইয়াৰ পিছত আহোমে হাজত বিভিন্ন অভিযানচলত মুছলমানসকল কেইবাখনো যুদ্ধত তেতিয়া পৰাস্ত হ'ব লগা হয় আৰু এই যুদ্ধসমূহত তেওঁলোকে প্ৰায় 360 বৰটোপ পোৱা বুলি কোৱা হয় আহোমসকলে। তাৰপিছত বন্দুক আৰু অন্যান্য সা সম্পত্তিও আহোমসকলে ইয়াত লাভ কৰিছিলে। ইতিমধ্যে যি হাজোৰ শাসনকৰ্তা আছিলে আব্দুছ চালামে নবাব ইছমাইল খাইলৈ সৈন্য প্ৰেৰণৰ বাবে জৰুৰীবাৰ্তা পঠিয়াইছিলে আৰু তেওঁ ছৈয়দ জয়নুল আবেদিনৰ নেতৃত্বত 10,000 বৰ্ষাধাৰী, 210 কাঠৰ ভূৰ আৰু নাও আৰু বহুত পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ, খাৰ বাৰুদ, টকা পইচা এইবিলাক প্ৰেৰণ কৰিছিলে। আৰু এই নতুন বাহিনীটো আহি পোৱাত আব্দুছ চালামে নিজে হাজোত থাকি জয়নুল আবেদিনক শ্ৰীঘাটলৈকে তেওঁৰ জাহাজবিলাক আগুৱাই নিবলৈ কৈছিলে আৰু আগুৱাই নি এই আহোমক তাতে ভেটা দিবলৈ কৈছিলে। ইয়াৰ পিছত পাণ্ডুৰ যি পশ্চিম অঞ্চল আছিলে সেই পশ্চিমত আহোমে আহি তেওঁলোকক যেতিয়া আক্ৰমণ কৰিছিলে মোগলক, এই আক্ৰমণ কৰাত থৈয়ে নহয় যথেষ্ট এখন ডাঙৰ যুদ্ধ হৈছিলে আৰু যুদ্ধত পৰাস্ত হৈ আহোমে প্ৰায় 4খন জাহাজ আৰু ভালেমান বৰটো ইয়াত হেৰাব লগা হয়। গতিকে এইডোখৰত তেওঁলোক আহোমসকল পৰাস্ত হ'ব লগা হয়। ইয়াৰ পিছত আহোম সেনাদলৰ নেতৃত্ব কৰা বৰফুকনৰ যি পুত্ৰজন আছে তেওঁৰ সৈন্যসকলক পুনৰ একত্ৰিত কৰি থকাৰ কালতেই শত্ৰুৱে এই বৰফুকনৰ পুত্ৰক গুলীয়াই হত্যা কৰে আৰু আহোমৰ দুয়োটি চাউনী মুছলমানে তেতিয়াই ততাতৈয়াকৈ ধ্বংস কৰিয়ে আৰু দুদিনৰ পিছত তেওঁলোক আগিয়াথুটিৰ পৰা তেওঁলোকক খেদি পঠিয়ায়। শ্ৰীঘাটত থকা তেওঁলোকৰ চাউনীটো মোগলসকলে দখল কৰে কিন্তু এই চাউনীটো অৱৰুদ্ধ কৰা বা দখল কৰা তেওঁলোকৰ বাবে ইমান সহজসাধ্য নাছিলে কাৰণ সেই সময়ত মুছলমানসকলকো তেওঁলোকে 3 দিন ধৰি ৰাখিবলৈ সক্ষম হৈছিলে মুছলমানসকল। কিন্তু ইতিমধ্যে দ্বিতীয়খন ভূৰত উঠি বহু মুছলমান সৈন্য আহোমৰ হাতত ওপৰত জঁপিয়াই পৰিছিলে আৰু সেইবাবে তেতিয়া আহোমসকল তাত পৰাস্ত হ'ব লগা হয়। ইফালে আহোমৰ যি ৰচদ পাতিৰ অভাৱ ঘটিছিলে আৰু ৰচদ পাতিৰ অভাৱ ঘটাত তেওঁলোকে উপায় নাপায়, তাৰ পৰা পিছ হুকিবলৈ তেতিয়া বাধ্য হয় আহোমসকল। আৰু এই বাতৰি যেতিয়া প্ৰতাপ সিংহই পাইছিলে তৎক্ষণাত বহু সংখ্যক সৈন্য পঠাই দিছিলে আৰু এই সৈন্যদল আহি পোৱাত আহোমে এইবাৰ মুছলমানসকলক খেদি শুৱালকুছিত থৈ আহিগৈ। গতিকে এইদৰে যথেষ্ট আহোম আৰু মোগলৰ মাজত যুদ্ধ চলি আছিলে আৰু সেই সময়তে আহোম হাজোৰ ওচৰেদি যোৱা ব্ৰহ্মপুত্ৰৰ সুঁতিটো তেতিয়া শুকাই গ'লত হাজোৰ পৰা যুদ্ধ পৰিচালনা কৰাটো যথেষ্ট অসম্ভৱ হৈ উঠিছিলে আৰু সেয়ে আব্দুছ চালামে জয়নালক হাজোত তেওঁক লগ ধৰিবলৈ বাৰ্তা পঠিয়ায়
আৰু সেই মৰ্মে জয়নুলে নৌবাহিনীটো মহম্মদ চালিহ, কাম্বু, সত্ৰজিৎ আৰু মছলিচ বায়েজিদৰ হাতত গতাই দি নিজেই সাজুলৈ আহে। গতিকে এই কিতাপৰ অন্য এটা টাৰ্ণিং পইণ্ট আহে সত্ৰজিতৰ কথা। সত্ৰজিতে কেনেকৈ মোগলসকলক বিশ্বাসঘাতক কৰে সেইটো আপোনালোকে চাব। ইয়াত আপোনালোকে চাব যে জয়নাল আছিলে এই মোগল সেনাবাহিনীটোৰ সেনাপতি, আৰু আব্দুল চালামে জয়নালক মাতি পঠিয়ায় আৰু জয়নালে এতিয়া আব্দুল চালামক লগ কৰিবলৈ যাব, আৰু সত্ৰজিতে এই কথাটো আহোমক কৈ দিয়ে। কেনেকৈ ক'ব সেইটো চাব। সেই নিশাতে আহোমে প্ৰায় 500,000 জাহাজেদি আহি মুছলমান বাহিনীটো আক্ৰমণ কৰি শোচনীয়ভাৱে তেতিয়া হৰুৱায়। মহম্মদ চালিহকো চাহিলকো তাতেই হত্যা কৰা হয় আৰু বায়েজিদকে আদি কৰি ভালেমান সৈন্য তাত বন্দী কৰা হয়। পাতশানামে কয় যে মুছলমানৰ এই পৰাজয়ৰ বাবে সত্ৰজিতকেই তেওঁলোকে দোষাৰোপ কৰিছে, কাৰণ সত্ৰজিতে বিশ্বাসঘাতকতা কৰি আহোমক মুছলমান সেনাপতিজনে নৌবাহিনী এৰি হাজোলৈ যোৱাৰ বাতৰি দিয়ে। কাৰণ যেতিয়া সতীটো শুকাই গ'ল, নৌবাহিনী যেতিয়া যাব নোৱাৰে, সেইবাবে যে পৰিকল্পনাটো কেনেকৈ আগবঢ়াব পাৰি, তেতিয়া এই সেনাপতিজন অৰ্থাৎ জয়নালক বিভিন্ন পৰিকল্পনা দিলেহেঁতেন আব্দুল চালামে। আৰু জয়নালে সেইবাবে নৈয়েদি যাব নোৱাৰি স্থলপথেৰে জয়নালে আব্দুল চালামৰ ওচৰলৈ যাবলৈ আব্দুল চালামৰ ওচৰলৈ গ'ল আৰু সম্পূৰ্ণ জাহাজ চাহাজ সৈন্যদল এৰি থৈ গ'ল। আৰু এই কথাটো গোপন হৈ থকাটো বিচাৰিছিলে তেওঁলোকে, কিন্তু সত্ৰজিতে মোগলসকলৰ লগত বিশ্বাসঘাতকতা কৰি দিয়ে আৰু সেইবাবে 500 জাহাজেদি আহিয়ে মুছলমান নৌবাহিনীটোক আক্ৰমণ কৰি শোচনীয়ভাৱে হৰুৱাবলৈ সক্ষম হয়। আৰু আহোম সৈন্য অহাৰ লগে লগে তেতিয়া সত্ৰজিত তাৰ পৰা নিজেই পলাই গৈছিলে। আহোম পুথিৰ মতে এই ৰণত বিভিন্ন কাৰৰ মুঠ 300খন নাও, 300 বৰটোপ বন্দুকে ধৰি ভালেমান বয় বস্তু মোগলসকলৰ পৰা আহোমসকলে লাভ কৰে। বৰফুকন আৰু ধৰ্মনাৰায়ণে এতিয়া সাজু অৱৰোধ তেতিয়া কৰিলে আৰু সকলো বয় বস্তুৰ সৰবহা বন্ধ কৰি তেওঁলোকে শত্ৰুক হোলটেকত পেলালে। ইফালে নৈও গুটি গৈছিলে, সুতিটো শুকাই গৈছিলে। শত্ৰুৱে কেইবাবাৰো প্ৰতিআক্ৰমণ কৰিছিলে কিন্তু আহোমসকলক হৰুৱাবলৈ তেওঁলোক বিফল হৈছিলে আৰু এনেটা অভিযানত আব্দুল চালাম নিজেও তেতিয়া আহত হ'ব লগা হৈছিলে। 1637 চনৰ কথা, 31 অক্টোবৰত পুনৰ আহোম আৰু মোগলৰ সংঘটিত হয় আৰু তেওঁলোকে জামানৰ 2টা কাঠেৰে সজা দুৰ্গ অধিকাৰ কৰিছিলে। কিন্তু পিছদিনা পুৱা জামানে আক্ৰমণ চলাই তেওঁলোকৰ 15টা এনে এটা দুৰ্গ অধিকাৰ কৰিছিলে আৰু আহোমে এই যুঁজত কেইবাজনো সেনাপতি ধৰি মুঠ 4,000 লোক তেতিয়া হৰুৱাব লগা হৈছিলে। আৰু ইয়াৰ বাহিৰেও যথেষ্ট তেওঁলোকৰ আহোমসকলৰ অস্ত্ৰ শস্ত্ৰ সেইবিলাক ক্ষয়ক্ষতি হৈছিলে। প্ৰায় 3 সপ্তাহ পিছত মুছলমানসকলে এইবাৰ 3 দিশৰ পৰা আহোমৰ ওপৰত আক্ৰমণ চলাইছিলে। আক্ৰমণ চলাই বৰটোক নামৰ ঠাইত আহোমসকলক শোচনীয়ভাৱে পৰাস্ত কৰিবলৈ সক্ষম হয়। বয় বস্তু সৰবহাৰৰ যি পথ আছিলে সেই পথসমূহ বন্ধ হোৱাত আহোম দল তেতিয়া বিপৰ্যয়ৰ সন্মুখীন হৈছিলে আৰু ভালেমান মুখীয়া লোককে ধৰি বহুতো আহোম সৈন্য তেতিয়া ৰণত পৰিছিলে আৰু বহুতকে মুছলমানে তেতিয়া বন্দী কৰি পিছত হত্যাও কৰিলে আৰু গোটেই দিনটো বেলি ডুব নোযোৱালৈকে তেতিয়া যুদ্ধ চলি আছিলে। আৰু সেই সময়ত ভালেমান নাও আৰু অন্যান্য সা সঁজুলিৰে সুসজ্জিত হৈ প্ৰতাপ সিংহই শ্ৰীক্ষেত্ৰত বাহৰ পাতি আছিল আৰু যুঁজত হাৰি চেদেলি ভেদেলি হোৱা আহোমসকলে কোনোমতে তাৰ পৰা পলাই গৈ প্ৰতাপ সিংহৰ কাষ চাপিছিলে, অৰ্থাৎ তেওঁলোক কলৈ গ'লগৈ, শ্ৰীঘাটৰ ওচৰলৈ। এতিয়া বিৰাট সাফল্যৰে এইবাৰ মুছলমানসকল আহে পাণ্ডুলৈ। এক ভয়ানক শিলৈ যুদ্ধৰ অন্তত তেওঁলোকে আহোমৰ যি আগেথুটিত চাৱনি আছিলে সেই চাৱনিটো মোগলসকলে লাভ কৰে। শ্ৰীঘাটত হোৱা 8খন যুদ্ধতো আহোমে বৰপুত্ৰবৰ যি ভূমিযুদ্ধ হৈছিলে সেই যুদ্ধটো আহোমে শোচনীয়ভাৱে পৰাজিত হয়। গতিকে শ্ৰীঘাটত হাৰিলে, আগিয়াথুটিত হাৰিলে, পাণ্ডুত হাৰিলে, গোটেই ভালেমান ঠাইত আহোমসকল হাৰিলে। ইয়াৰ পিছত আহোমৰ প্ৰায় 500খন কাঠৰ ভোৰ আৰু 300খন বন্দুক বিজয়ীসকলে লাভ কৰে। গতিকে এবাৰ মোগলসকল জিকে, তাৰপিছত আকৌ কিছুমান ঠাইত আহোমসকল জিকে, এনেদৰে যুদ্ধ চলি আছিলে। ইয়াৰ পিছত কলঙৰ পাৰৰ যি কাজলী দুৰ্গ আছিলে সেই দুৰ্গটো মুছলমানসকলে দখল কৰিছিলে, কিন্তু
ডিমৰুৱা ৰজা আৰু খৰিকাৰ নামৰ এজনে প্ৰতি আক্ৰমণ চলাই সেই কাজলী দুৰ্গটো উদ্ধাৰ কৰিবলৈ সক্ষম হয়। গতিকে কাজলী দুৰ্গটো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে কোনে? ডিমৰুৱা ৰজা আৰু খৰি ডেকা। প্ৰতাপ সিংহ এটা সৰু সৈন্যলৈ পঠিয়াই এওঁলোকক এই দুৰ্গটো দখল কৰি ৰখাত তেতিয়া সহায় কৰিছিলে। কিন্তু শত্ৰুৰ আক্ৰমণৰ সন্মুখত তেওঁলোকে দুৰ্গটো কিন্তু বেছি দিনলৈ ধৰি ৰখিব নোৱাৰিলে আৰু তেতিয়া তেওঁলোকে আহোমসকলে এই দুৰ্গৰ পৰা পঠাই অৰ্থাৎ কাজলীৰ পৰা পলাই কলিয়াবোৰলৈ তেওঁলোকে পলাই যাব লগা হয় আৰু কলিয়াবোৰেই আছিলে আহোমসকলৰ শেষত একমাত্ৰ প্ৰধান ঘাটি আছিলে। এই পৰাজয়ৰ যেতিয়া বাতৰি পাই আহোম ৰজাই যথেষ্ট ভয় খাইছিলে আৰু তেখেতে বিতত হৈ যিবিলাক মূল্যৱান সা সম্পত্তি আছিলে সকলোবোৰ ৰাজধানীৰ পৰা আঁতৰাই লৈ গৈছিলে আৰু নিজেই গৈ পিছত পৰ্বতত লুকাই থকাৰ যো জা কৰাৰ কালতে আনহাতে তেওঁ পূৰ্বৰ যি যুদ্ধবন্দী মুছলমান দলপতিসকল আছিলে সেইসকলকো তেখেতে হত্যা কৰিব দিয়ে। কাৰণ মুছলমানসকল যেতিয়া বা মোগলসকল যেতিয়া দখল কৰি এফালৰ পৰা আহি থাকিব তেই যুদ্ধবন্দী দলপতিসকলক মুকলি কৰি দিব আৰু এই দলপতিসকলে যথেষ্ট যুদ্ধ কৰাৰ কৌশল জানে, তেওঁলোকে যুদ্ধৰ পৰিকল্পনা কৰিব জানে, গতিকে এওঁলোকক যদি মুকলি কৰি দিয়া হয় তেতিয়া আহোমসকল আৰু যুদ্ধত পৰাজয় হ'ব। সেইবাবেই যেতিয়া পৰ্বতলৈ যেতিয়া পলাই গ'ল ৰজা তেতিয়াই পলাই যোৱাৰ সময়তেই যুদ্ধবন্দী হোৱা মুছলমান দলপতিসকলক হত্যা কৰিবলৈ আদেশ দিছিলে। মুছলমানসকলে এইবাৰ ধৰ্মনাৰায়ণক যুঁজত হৰুৱায়। ধৰ্মনাৰায়ণ কোন আছিলে? বলিনাৰায়ণ, যিজন দৰঙৰ ৰজা। তেওঁ শিঙৰি পৰ্বতলৈ পলাই গ'ল কিন্তু শিঙৰি পৰ্বতলৈ পলাই যাওঁতে তেওঁৰ যি দুজন পুত্ৰ আছিলে এই দুইজন পুত্ৰ আৰু ধৰ্মনাৰায়ণ ধৰা পৰে আৰু কেওঁলোকে হত্যা কৰিছিলে। ইয়াৰ পিছৰ তিনিমাহত মুছলমানসকলে নিজকে তাত থান থিতাপি লগাবলৈ সক্ষম হয় আৰু তেওঁলোকে ঠাইখনৰ যিহেতু তাত থাকিবৰ বাবে তেওঁলোক অৰ্থনৈতিকভাৱে সবলো হ'ব লাগিব, কৃষি ক্ষেত্ৰতো সবল হ'ব লাগিব আৰু তেওঁলোকে অৰ্থনৈতিক বিপ্লৱ কৰিবলৈ তেতিয়া চিন্তা কৰিবলৈ লৈছিল আৰু গুৱাহাটীৰ মীৰ নুৰুলাকে তেতিয়া তাৰ থানাদাৰ পতা হৈছিলে মোগলৰ ফালৰ পৰা। ইয়াৰ পিছত আহিলে 1638 খ্ৰীষ্টাব্দত মুছলমান সৈন্যৰ এটা দলে কোচবিহাৰত প্ৰাণনাৰায়ণৰ সৈতে লগ লাগি এইবাৰ ব্ৰহ্মপুত্ৰদি উজাই আহিলে। ব্ৰহ্মপুত্ৰদি উজাই আহি ভৰলীৰ মোহনাত চাৱনি পাতিগৈ। প্ৰায় যুদ্ধবিলাক চাব ভৰলীত হয়, কাজলীত হয়, এইবিলাকতে হৈছিলে পাণ্ডু। গতিকে আহোমৰ সৈতে এই ঠাইত কেইবাবাৰো পিছত যুঁজ ভাগৰ লগাত এইদৰে বিশেষ কিন্তু তেওঁলোকে আহোমসকলক হানি বিঘিনি কৰিব পৰা নাছিলে বা পৰিৱৰ্তন কৰা নাছিল আৰু ভৰলীত প্ৰায়ে তেওঁলোকে মোগলসকল হাৰে আহোমৰ লগত আৰু ভৰলীত হৰাৰ পিছত তেওঁলোকে গুৱাহাটীলৈ উভতি গৈছিলে। আহোমে সৈন্য সামন্ত গোটাবলৈ যথেষ্ট সময়ৰ প্ৰয়োজন হোৱাত তেওঁলোকে বুদ্ধি কৰি মুছলমানৰ সৈতে তেতিয়া সন্ধিৰ প্ৰস্তাৱ দিছিলে আৰু মুছলমানক আহোমে তেতিয়া হাতী, অগৰু, অন্যান্য বয় বস্তু দিব বুলিও কৈছিলে। কিন্তু সেই মৰ্মে আলোচনা বিবেচনা চলাই থকাৰ কালতে আহোমে নিজা সেনাবাহিনী তেতিয়া সুসজ্জিত কৰি তুলিবলৈ সক্ষম হৈছিলে আৰু তাৰপিছত এই দলৰ নেতৃত্ব কৰা তেতিয়া বৰবৰুৱাই মুছলমানসকলক ক'লেই যে তেওঁলোকক কৰ দিবলৈ সক্ষম নহ'ব, গতিকে যুদ্ধ কৰা যদি তোমালোকে আমাৰ লগত কৰিব পৰা, যুদ্ধত যি জয় কৰিব সিয়ে ৰাজ্য লাভ কৰিব। আৰু যুদ্ধ লগাত আহোম তেতিয়া জয়লাভ কৰে আৰু কাজলী তেতিয়া পুনৰ উঠা হয়। এইবাৰ যুদ্ধখন ক'ত হ'ল? কাজলীত হ'ল। ইয়াৰ পিছত কিন্তু যুদ্ধ দীঘলীয়া হোৱাত তেওঁলোকৰ যি ৰচদ পাতিৰ অভাৱ ঘটে আৰু তাৰপিছত যুদ্ধ চলাব নোৱাৰা এটা অৱস্থা হৈ গ'ল আৰু উপায় নাপায় দুয়োপক্ষই শান্তি চুক্তি কৰিব লগা হ'ল আৰু সেই চুক্তিমতে ব্ৰহ্মপুত্ৰৰ যি উত্তৰ পাৰ আছিলে উত্তৰ পাৰৰ বৰ নদী আৰু দক্ষিণ পাৰৰ অসুৰৰ আলি দুয়ো দলৰ মাজত সীমা নিৰ্ধাৰণ কৰা হৈছিলে আৰু ইয়াৰ পিছৰ প্ৰায় 21 বছৰ মুছলমানসকলে কোনো যুদ্ধ বিগ্ৰহ নকৰাকৈ ইয়াতেই কটাইছিলে আৰু এই দীৰ্ঘকালীন যুদ্ধ অৱশেষত 1639 খ্ৰীষ্টাব্দৰ ফেব্ৰুৱাৰীত কলিয়াবৰৰ সন্ধিযোগে সমাপ্ত হৈছিলে আৰু এই সন্ধিৰ চৰ্ত অনুসৰি ব্ৰহ্মপুত্ৰৰ উত্তৰে যি বৰ নদী আৰু দক্ষিণৰ অসুৰৰ আলি এইটো যিটো কৈছিলোৱেই আৰু মোগলৰ ৰাজ্যৰ মাজত সীমা নিৰ্ধাৰণ কৰা হয় আৰু এনেদৰেই স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনত এনেকৈ আহোম আৰু মোগলৰ দীৰ্ঘদিনীয়া সংঘৰ্ষৰ সমাপ্তি ঘটে। স্বৰ্গদেউ প্ৰতাপ সিংহৰ ৰাজত্বকালতেই মোমাই তামুলী বৰবৰুৱাৰ উদ্যোগত পাইক প্ৰথা আৰম্ভ কৰা হৈছিলে আৰু পাইক প্ৰথাৰ লগতে তেতিয়া আৰু এটা প্ৰথা হয় খেল প্ৰথা।
আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই মোমাই দামুৰী বৰবৰুৱাক দায়িত্ব দি আহোম ৰাজ্যত পিয়লি কৰাইছিলে, অৰ্থাৎ লোকপিয়ল কৰাইছিলে। আৰু লোকপিয়ল কোনজন ৰজাৰ দিনত কৰাইছিলে? লোকপিয়ল প্ৰতাপ সিংহৰ ৰাজত্বকালত। প্ৰায় 15 বছৰৰ পৰা 50 বছৰলৈ সকলো কৰ্মাৰ্থ পুৰুষক তেতিয়া বিভিন্ন খেলত ভাগ কৰি পাইক প্ৰথাৰ প্ৰৱৰ্তন কৰা হৈছিলে। 4জন পাইকক লগ লগাই এটা পাইকৰ গোট গঠন কৰা হৈছিল আৰু এটা গোটৰ প্ৰতিজন সদস্যই পাল পাতি ৰজাঘৰত গা খাটি দিব লগা হৈছিলে। পাইক প্ৰথাৰ বিষয়ে পিছত অলপ বিতংকৈ আমি আলোচনা কৰি বহু কথা জানিবলৈ আছে, ইয়াত খুব চমুকৈ আলোচনা কৰিছোঁ। পিছত যেতিয়া এটা নতুন ভিডিঅ' বনাম তাত পাইক প্ৰথাৰ বিষয়ে সেই ভিডিঅ'টোত কেৱল আলোচনা কৰিম। বিনিময়ত পাইকসকলে কি কৰিব লগা হৈছিলে? দুপুৰাকৈ নিষ্কৰ মাটি প্ৰদান কৰা হৈছিলে, অৰ্থাৎ ৰজাঘৰত খাটি দিয়াৰ বাবদ তেওঁলোকে দুপুৰাকৈ মাটি পাইছিলে আৰু তাৰ বাবদ তেওঁলোকে কোনো কৰ দিব লগা হোৱা নাছিলে। আৰু প্ৰতিজন পাইককে সকলো কাম কৰিব পৰাকৈ সাজু কৰি তোলা হৈছিলে, অৰ্থাৎ সময়মতে তেওঁলোকে শান্তিৰ সময়ত বনোৱা কৰিব লাগিব আৰু যুদ্ধৰ সময়ত ৰণুৱাৰ ভূমিকাও পালন কৰিব লগা হ'ব। ইয়াৰ পিছত প্ৰতি 20জন পাইকৰ বিপৰীতে আছিলে এজন বৰা, অৰ্থাৎ বৰাই 20জন পাইকক চাব লগা হয় বা 100জন পাইকক চাব লগা হয় শইকীয়াই। ইয়াৰ পিছত 1000জনক ওপৰত দায়িত্ব থাকে হাজৰিকা। ইয়াৰ পিছত 3000জন পাইকৰ বিপৰীতে থাকে এজন ৰাজখোৱা আৰু 6000জন পাইকৰ বিপৰীতে থাকিলে এজন ফুকন। গতিকে ধনী কনিয়াল আটাইতকৈ ফুকন। স্বৰ্গদেউ প্ৰতাপ সিংহই প্ৰচাৰ প্ৰথাৰ প্ৰৱৰ্তন কৰিছিলে আৰু আহোম ৰাজ্যৰ সীমান্তৱৰ্তী যিবিলাক গাঁও আছিলে সেই গাঁওবোৰৰ পাহাৰীয়া জাতিসমূহৰ আক্ৰমণৰ পৰা ৰক্ষা কৰিবলৈ স্বৰ্গদেউ প্ৰতাপ সিংহই প্ৰচাৰ প্ৰথা প্ৰৱৰ্তন কৰিছিলে। মূলত নগাসকলক লক্ষ্য কৰিয়েই এই প্ৰচাৰ প্ৰথা প্ৰৱৰ্তন কৰিছিলে বুলি কোৱা হয়। আৰু আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই পাহাৰীয়া জনজাতিবিলাকক শস্য পাতি নিবলৈ আহোম সীমান্তৰ কিছুমান গাঁও নিৰ্ধাৰণ কৰি দিছিলে আৰু এইটো লক্ষ্য কৰিবলৈ প্ৰতাপ সিংহই কিছুমান বিষয়াক তাত নিয়োগ কৰিছিলে। আহোম প্ৰশাসনে এই নিৰ্দিষ্ট গাঁওসমূহৰ পৰা কৰ কমকৈ সংগ্ৰহ কৰিছিলে আৰু প্ৰচাৰ প্ৰথা স্বৰ্গদেউ প্ৰতাপ সিংহৰ এটা দূৰদৰ্শী অৱস্থাত পৰিণত হৈছিলে। গতিকে পাহাৰীয়া জনজাতিসমূহৰ লগত ভালদৰে যাতে মিলা প্ৰীতিৰে চলি থাকিব পাৰে তাৰ বাবে এই প্ৰচাৰ প্ৰথাটো বৰ্তন কৰা হৈছিলে। ইয়াৰ পিছত হৈছে বাৰভূঞাসকলক আহোমসকলে কেনেকৈ দমন কৰিছিল বা কিয় দমন কৰিব লগা হ'ল। স্বৰ্গদেউ প্ৰতাপ সিংহই ব্ৰহ্মপুত্ৰত উত্তৰ পাৰৰ বাৰভূঞাসকলক দমন কৰিছিলে, অৰ্থাৎ উত্তৰ পাৰত বাৰভূঞাসকলে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত বাৰভূঞাসকল তাত তেওঁলোকে বসবাস কৰিছিলে আৰু বৰভূঞা নাইকসকলে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে তেওঁলোকে স্বাধীনভাৱে তাত শাসন কৰি আছিলে। আৰু এই নায়কসকলৰ মাজৰে উদয় সিংহ নামৰ এজন ভূঞা নায়ক আছিলে আৰু এই নায়কেই আহোম ৰজাক কৰকাতল দিয়া তেতিয়া বন্ধ কৰি দিছিলে আৰু স্বাধীন ভূঞা ৰাজ্য স্থাপনৰ তেওঁলোকে প্ৰয়াস কৰিছিলে। কিন্তু স্বৰ্গদেউ প্ৰতাপ সিংহ ভূঞা নায়কসকলৰ এনে আচৰণত যথেষ্ট ক্ষুব্ধ হ'ল আৰু ভূঞাসকলক আক্ৰমণ কৰিবলৈ আহোম সেনাবাহিনীক তেতিয়া প্ৰেৰণ কৰে। তেতিয়া ভূঞা বাৰভূঞাসকলৰ লগত আহোমসকলৰ যেতিয়া যুদ্ধ হ'ল বাৰভূঞাসকল তাত পৰাস্ত হয় আৰু তেওঁলোকৰ বহুতো নায়কক ভূঞা নায়কক আহোম সৈন্যই বন্দী কৰিছিলে, বহুতো তাত নিহত হ'ল। তাৰপিছত স্বৰ্গদেউ প্ৰতাপ সিংহ কৰিলে কি, ভূঞা নেতাসকলক তাত বহুতক মৃত্যুদণ্ড দিলে আৰু ভূঞাসকল যিহেতু ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে বেছিকৈ আছিলে যাতে তেওঁলোক পুনৰ একগোট হৈ ৰজাৰ বিৰুদ্ধে বিদ্ৰোহ কৰিব নোৱাৰে সেইবাবে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে তেওঁলোকক লৈ অহা হ'ল। গতিকে য'ত ত'ত ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে সংস্থাপিত কৰা হ'ল আৰু এইদৰে বাৰভূঞাসকলৰ বিদ্ৰোহ দমন কৰিবলৈ সক্ষম হৈছিলে। স্বৰ্গদেউ প্ৰতাপ সিংহৰ ৰাজত্বকালৰ পৰাই আহোম ৰাজ্যত ব্ৰাহ্মণ কটকী নিযুক্তি দিয়াৰ প্ৰথা হৈছিলে। গতিকে এই ব্ৰাহ্মণ কটকী নিযুক্তি কিয় দিব লগা হ'ল? ব্ৰাহ্মণ কটকীৰ নিযুক্তিৰ আগত কোনসকল কটকী আছিলে সেই কথা ইয়াত আমি আলোচনা কৰিম। বিশেষকৈ এই প্ৰথা আহোম ৰাজত্বৰ শেষলৈকে কিন্তু চলি আছিলে। এই প্ৰথা আৰম্ভটো হয় স্বৰ্গদেউ প্ৰতাপ সিংহ ৰাজত্বকালত আৰু আহোম ৰাজ্যৰ একেবাৰে শেষলৈকে আৰম্ভ হয়। এই প্ৰথাটো শেষলৈকে চলি থাকে। আহোম কটকীসকল তেতিয়া যথেষ্ট বৰ সহজ সৰল আছিলে আৰু তেওঁলোকে দেশ বিদেশৰ ৰাজসভাত নিজৰ দেশসমূহৰ বাৰ্তাসমূহ
ভালদৰে উপস্থাপন কৰিব পৰা নাছিলে আৰু সেইবাবেই আৰু আন দেশৰ যি ৰাজসভাৰ বাৰ্তাবোৰ নিজ দেশলৈ আনিব লগা হয় সেই বাৰ্তাসমূহ ভালদৰে ৰজাৰ আগত বিশ্লেষণ কৰিব পৰা নাছিলে বা তেওঁলোকৰ লগত কেনেকৈ কথা বতৰা পাতিব লাগে ৰজাৰ মিত্ৰতাৰ লগত আন দেশৰ কেনেকৈ মিত্ৰতা স্থাপন কৰিব লাগে সেইবিলাক কৌশল তেওঁলোকে জনা নাছিলে কিন্তু ব্ৰাহ্মণ কৰ্তৃকসকল এই ক্ষেত্ৰত যথেষ্ট পাৰ্গত আছিলে সেয়ে স্বৰ্গদেউ প্ৰতাপ সিংহই এই ক্ৰুটি দূৰ কৰিবলৈ আহোম ৰাজসভাত ব্ৰাহ্মণ কৰ্তৃকেই নিয়োগ কৰিছিলে আৰু মুঠ তেতিয়া 15 ঘৰ ব্ৰাহ্মণক কৰ্তৃক হিচাপে নিযুক্তি দিয়া হৈছিলে আৰু সেই 15 ঘৰ আছিলে কলিয়া চতুৰ্ভুজ চণ্ডীবৰ ধৰাধৰ একাদশ ঠাকুৰি ৰামকন্দলী বৰগুৰ সাগৰকন্দলী বৰকন্দলী শীতলীয়া বিৰিণা আৰু নীৰ চুটকন্দলী এইকেইজন আছিলে গতিকে এই 15 ঘৰ আছিলে ব্ৰাহ্মণ কটকী স্বৰ্গদেউ প্ৰতাপ সিংহৰ ৰাজত্বকালৰ আমি কিছুমান এতিয়া স্থাপত্যৰ বিষয়ে আলোচনা কৰিম স্বৰ্গদেউ প্ৰতাপ সিংহৰ ৰাজত্বকালতেই তেখেতে অভয়পুৰ মথুৰাপুৰ গজপুৰ টাউকাক শলালফাট আৰু ৰূপহীত তেখেতে নগৰ স্থাপন কৰিছিলে তেওঁ মুঠ 1000টা হাতী ধৰি গজপুৰ নগৰ স্থাপন কৰিছিল বাবেই তেখেতক গজপতি উপাধি গজপতি বুলি কোৱা হয় বা তেখেতে তেতিয়া গজপতি উপাধি গ্ৰহণ কৰিছিলে গতিকে গজপতি উপাধি গ্ৰহণ কৰা কোনজন ৰজাক কোৱা হয় ৰজা প্ৰতাপ সিংহক কোৱা হয় স্বৰ্গদেউ প্ৰতাপ সিংহই দেৰগাঁৱৰ দেৱালয়ৰ দৌল আৰু বিশ্বনাথ দৌল মেছাগড় দেৱালয় আৰু মাইদৌল নিৰ্মাণ কৰোৱাইছিলে আৰু ইয়াৰ উপৰি তেওঁ নেঘেৰী টিঙৰ শিৱদৌলৰ যি প্ৰাৰম্ভিক ভেটি সেই প্ৰাৰম্ভিক ভেটিটো তেওঁ গঢ়িছিল বুলি কোৱা হয় স্বৰ্গদেউ প্ৰতাপ সিংহই দেৰগাঁও মেছাগড় জামুগুৰি বিশ্বনাথ আৰু টাউকাকত পুখুৰী খন্দুৱাইছিলে আৰু তেওঁ জগন্নাথতো তেখেতে পুখুৰী খন্দুৱাইছিলে স্বৰ্গদেউ প্ৰতাপ সিংহই দৰিকা নৈৰ ওপৰত যিডাল শিলৰ সাঁকো আছে সেই দৰিকা নৈৰ ওপৰত শিলৰ সাঁকোডালো স্বৰ্গদেউ প্ৰতাপ সিংহই নিৰ্মাণ কৰাইছিলে ইয়াৰ পিছত বৰ আলি ছটাই আলি জবকা আলি বকতাৰ আলি পৰ্বতীয়া আলি শাৰীপৰা আলি এইবিলাক বিভিন্ন আলিসমূহ স্বৰ্গদেউ প্ৰতাপ সিংহ ৰাজত্বকালত নিৰ্মাণ কৰা পথসমূহ আছিলে স্বৰ্গদেউ প্ৰতাপ সিংহই আহোম যুগৰ কেইটামান বিখ্যাত গড় বনাইছিলে সেই গড়কেইটা হৈছে দুবগড় চামধৰাগড় শিমলুগড় চুৱাতলগড় কুটুহাগড় ৰাজগড় লাদৈগড় মেছাগড় এইবিলাক আছিলে স্বৰ্গদেউ প্ৰতাপ সিংহই বন্ধোৱা কিছুমান বিশেষ গড় স্বৰ্গদেউ প্ৰতাপ সিংহৰ মৃত্যু হয় 1641 খ্ৰীষ্টাব্দত আৰু 1603ৰ পৰা 1641লৈ তেওঁ প্ৰায় 38 বছৰ আহোম ৰাজ্য শাসন কৰে তেওঁ নিজৰ 38 বছৰীয়া যি কাৰ্যকাল বা ৰাজত্বকাল এই ৰাজত্বকালৰ অধিক সময় মোগলৰ সৈতেই তেখেতে ব্যস্ত থাকিবলগা হৈছিলে আৰু সেইবাবে তেওঁ যথেষ্ট সেই মাজতেই তেখেতে যথেষ্ট প্ৰজাহিতকৰো কাম কৰিছিলে যিবিলাক আপোনালোকক কৈছোঁৱেই আৰু স্বৰ্গদেউ প্ৰতাপ সিংহক অসমীয়াই চিৰকাল মনত ৰাখিব কিয়নো তেওঁৰ দিনতেই আহোম ৰাজদৰবাৰত অসমীয়াই ভাষাই গুৰুত্বপূৰ্ণ স্থান দখল কৰিবলৈ সক্ষম হৈছিলে আৰু তেওঁৰ দিনতেই অসমীয়া ভাষাত আহোমত আঠচুকীয়া মুদ্ৰা মৰোৱা হৈছিলে গতিকে আজিৰ ভিডিঅ'টোত ইমানেই আছিলে গতিকে ভিডিঅ'টোত বিভিন্ন ধৰণৰ তথ্য বিচাৰ কৰি মই ইয়াত একেলগ কৰিছিলোঁ গতিকে বিশ্লেষণ কৰোঁতে যদি কিবা ভুল হৈ যাব পাৰে ভুলবিলাক আপোনালোকে দেখাই দিব এনেধৰণৰ ভিডিঅ' লৈ আহিবলৈ পুনৰ মই চেষ্টা কৰিম যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে অনাগত নতুন যিবিলাক ভিডিঅ' ন সেইবিলাক যাতে আপোনালোকে পোনপ্ৰথমে পায় গতিকে ভিডিঅ'টোত ইমানেই আছিলে ধন্যবাদ